নমস্কাৰ, মই মৌচুমী ভূঞা আৰু মই দীপশিখা ভূঞাই আপোনালোক সকলোকে পুনৰবাৰ ডিয়ামো মেখেলা চাদৰ কালেকশ্যনলৈ স্বাগতম জনাইছোঁ। আৰু আজিৰ সন্ধিয়া লাইভটো আৰম্ভ কৰিব ওলাইছোঁ, গতিকে কোনে কোনে চাই আছে কমেণ্ট কৰক। আৰু আজি বিশেষকৈ আপোনালোকক আমি এই ভিডিঅ'টোৰ জৰিয়তে বিৰাট ধুনীয়া ধুনীয়া কাপোৰ দেখাম। আজি আপোনালোকৰ ওচৰত পিয়ৰ পাটৰ কাপোৰ বহুত মানে কেইবাযোৰো আপোনালোকৰ ওচৰত দেখাব লৈছোঁ। আৰু সকলোৱে আজি ভালদৰে শেষৰলৈকে ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ। কমেণ্ট আহিছে, কমল কৃষ্ণ দাস হাই, চন্দনা নমস্কাৰ, বা এটা সুন্দৰ সন্ধিয়া আপোনাৰ সুন্দৰ কাপোৰবোৰৰ সৈতে কটাবলৈ সাজু হ'লোঁ, থেংক ইউ চন্দনা। মিতালী, অৰুন্ধতী, অনিতা, থেংক ইউ গীতালী, হাই বা, হাই, গুড ইভিনিং। সকলে কমেণ্ট কৰিছে ভাল লাগে, আপোনালোকে এই সময়খিনিৰ কাৰণে ৰৈ থাকে ভাল লাগে। আৰু আজি অলপ পলম হ'ল, এফালে যাব লগা হোৱাৰ কাৰণে অলপ পলম হ'ল। এতিয়া বহু কেইগৰাকী আহিছে, আমাৰ 398 হৈছে। আৰু সকলোৰে সন্ধিয়াটো শুভ হওক। আৰু আজি বিশেষকৈ আজি আপোনালোকৰ ওচৰত বিৰাট ধুনীয়াকৈ সময়খিনি পাৰ হ'ব, কাৰণ আজি বিৰাট ধুনীয়া ধুনীয়া পিয়ৰ পাটৰ কাপোৰ খুব কম প্ৰাইজত আপোনালোকৰ ওচৰত লৈ আহিছোঁ আমি। আৰু লগতে বোৱা কাপোৰ পাব, গতিকে আপোনালোকে সকলোৱে শেষৰলৈকে চাব আৰু ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব। আৰু সকলোৱে কমেণ্ট কৰিছে, দুলুমণি, দীপিকা, মমী, সংগীতা, বুলবুল সকলোৱে কমেণ্ট কৰিছে ভাল লাগিছে। আৰু আজি যিখিনি দেখাম আমি দুইগৰাকীয়ে দেখাম, গতিকে আপোনালোকে চাব। আজি এতিয়া আৰম্ভ কৰোঁ প্ৰথম পিয়ৰ পাটৰ কাপোৰ এযোৰ দি। আৰু প্ৰথম আমি আৰম্ভ কৰিছোঁ এযোৰ পিয়ৰ পাটৰ কাপোৰ, বিশেষকৈ বিয়াৰ বতৰ চলি আছে আৰু সেইকাৰণে আমি বহুত কেইগৰাকী কইনাই আমাক কণ্টেক্ট কৰিছে বিয়াৰ বাবে, নিজে চাই ল'ব বিচাৰিছে আৰু সকলোৱে ৰিকুৱেষ্ট কৰি আছে যে ভিডিঅ'ত ফটো দিয়াতকৈ লাইভ ভিডিঅ'ত পিয়ৰ পাটৰ কাপোৰবিলাক দেখাব আমি ল'ম বুলি কৈছে বহুত কেইগৰাকী। কোৱাৰ বাবে ফটো উঠোৱা হোৱা নাই বাবে মই ভিডিঅ'টোতে প্ৰথমতে আজি সেইখিনিয়ে দেখাম বুলি আপোনালোকৰ ওচৰত আনিছোঁ। আৰু এয়া বিৰাট ধুনীয়া পিয়ৰ পাটৰ যোৰা হয়, এই যোৰাটো চাওক, বিৰাট ধুনীয়া পিয়ৰ পাটৰ গুণা ৱৰ্ক কাম কৰা, গুণাৰ কাম কৰা পিয়ৰ পাট। আৰু প্ৰাইচটো খুব কম প্ৰাইচ আপোনালোকৰ কাৰণে, মানে ভাল হ'ব, আপোনালোকে ল'ব পাৰিব। মিতালী কমেণ্ট কৰিছিল ন, হয় মই দেখাই দিছোঁ আপোনালোকক কাপোৰযোৰ, বিৰাট ধুনীয়া হয় আৰু আপোনালোকে খুব কম প্ৰাইচত ল'ব পাৰিব। আপোনালোকে জানেই আমাৰ কাপোৰবিলাক কিমান কমত পায়, গতিকে সকলোৱে ল'ব বিচাৰে কিন্তু মইহে সকলোৱে পে'মেণ্ট কৰিলেও দিব নোৱাৰোঁ কিছুমান কাপোৰ, কাৰণ এনেকুৱা হৈ যায় যে এযোৰ কাপোৰ থাকে আৰু পে'মেণ্ট কৰে 10-12গৰাকীয়ে, গতিকে বহুতক পে'মেণ্ট ৰিফাণ্ড কৰি দিব লগা হয় বা বেলেগ কাপোৰ আপোনালোকে মিলাই লয়, পে'মেণ্টটো আমাৰ পৰা ঘূৰাই ল'বলৈ টান পায়। আৰু সেইকাৰণে কি হয়, আজি সেইকাৰণে যিকেইযোৰ মেইন ছেট আছোঁ গুণাফোনৰ আনিছোঁ, যিখিনি ভাল পায় আপোনালোকে ল'ব পাৰিব। এয়া চাওক, সকলোৱে কমেণ্ট কৰি আছে, ধন্যবাদ আপোনালোক সকলোকে। আৰু আপোনালোকৰ কাৰণে আছে বিৰাট ধুনীয়া মেইন ছেট এযোৰ দেখাব লৈছোঁ, মই ব্লাউজ পিচটো দেখাই দিছোঁ প্ৰথমতে। এয়া চাওক, গুড ইভিনিং মৌচুমী এণ্ড ভণ্টি, থেংক ইউ মণিমা, আজি দুইগৰাকী আৰম্ভ কৰিছোঁ, 1K হৈ গ'ল, আপোনালোক বিৰাটে মোক ভাল পায় কাৰণ আপোনালোকে ইমান ধুনীয়াকৈ শ্বেয়াৰ কৰে ভিডিঅ'টো আৰু এযোৰ কাপোৰ দেখাব লওঁতে 1K হৈ গৈছে, কাৰণ আপোনালোকে মোক বিৰাট মৰম কৰে। এয়া চাওক, মহাৰাণী আই এম অৰ্ডাৰ ইণ্ডোনেছিয়াৰ পৰা কৈ চাই আছে ন, ঠিক আছে আপুনি চাই থাকিব মেখেলা চাদৰ। আৰু এয়া চাওক, এইখন ৰিহা, যিবিলাক নেকি পিয়ৰ পাটৰ এখন ৰিহা গুণা ৱৰ্ক কৰা আছে আৰু বিশেষকৈ মেইন ছেটৰ লগত আমাৰ কইনাই পিন্ধিলে বিৰাট ভাল লাগিব, হেভি যোৰা, বিৰাট ধুনীয়া গুণাৰ কাম কৰা হৈছে এইখন ৰিহা। মই ৰিহাখন দেখাই দিছোঁ, এইখন হ'ব ৰিহা, হ'ব কাপোৰযোৰৰ লগত ৰিহা থাকিব, লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ। আপোনালোকে এই কাপোৰযোৰ 10,500 টকাত ল'ব পাৰিব পিয়ৰ পাটৰ গুণা ৱৰ্ক। আৰু এইখন ৰিহা, এতিয়া কাপোৰযোৰ মই দেখাই আছোঁ, এযোৰ চাওক, কাপোৰযোৰ মোৰ ভণ্টিয়ে পিন্ধি দেখাই দিছে আপোনালোকক, বিৰাট ধুনীয়া গুণাৰ কাম থাকিব, এনেকৈ ডিজাইন কৰা থাকিব, চাওক এনেকুৱা ডিজাইন থাকিব, ডিজাইনটো পিয়ৰ পাটৰ কাপোৰ হয় সেইকাৰণে এনেকৈ পিন্ধি দেখাই দিয়া হৈছে, এনেকৈ গুণা ৱৰ্ক থাকিব, এইটো আচলৰ ডিজাইন হ'ব, চাই লওক, কাৰণ সকলোৱে বিচাৰে যে ইমান কষ্টলি কাপোৰ এযোৰ ল'ব, গতিকে ভালদৰে চাবলৈ বিচাৰে, সেইকাৰণে এইখিনি কৰিছোঁ আমি। হৰকান্ত বৰদলৈ, থেংক ইউ শ্বেয়াৰ কৰাৰ বাবে। এয়া চাওক, এযোৰ পিয়ৰ পাটৰ কাপোৰ বিৰাট ধুনীয়া হয় আৰু বিৰাট ধুনীয়া মেইন ছেট হ'ব, বিশেষকৈ এই কাপোৰযোৰ যদি আপোনালোকে ক'ৰবাত কিনিব যায় 15,000 ল'বই, কিন্তু আপোনালোকে আমাৰ পৰা ল'লে খুব কম প্ৰাইচত এযোৰ পাব, 10,500 ল'ব পাৰিব, লগত থাকিব এখন ৰিহাখন থাকিব, ৰিহাখন আপোনালোকে কইনাই যিহেতু এনেকৈ ৰিহাখন লয়
গটিকে রিহাখন বিরাট দীঘল হব সাও এখন রিহা থাকিব কইনাই ললে ধর বিরাট ভাল লাগিব এনেকে রিহাখন আর আপনালকে এজু যদি লব বিচাৰিছে খুব কম প্রাইজত লব পাৰিব আর সকলোয়ে আপনালকে যদি লব বিচাৰিছে স্ক্রিনশট লব আগত ডিজাইন তো আপনালকে ভালদৰে দেখা পাইছে নে ডিজাইন তো চাই লব এটো ডিজাইন বিরাট ধুনিয়া ডিজাইন ডিজাইন বিরাট ধুনিয়া গটিকে আপনালকে লব বিচাৰিলে হুনকালে যোগাযোগ কৰিব বুটৰ ডিজাইন বিরাট ধুনিয়া আছে লগতে আমি এই কাপোৰ জুৰত মানে কি প্ৰতিটো লগাই দিয়া হৈছে আৰু মাত্ৰ আপোনালোকে 10,500 বিৰাট ধুনীয়া হেভি ডিজাইনৰ কাপোৰ জুৰ লব পাৰিব বিশেষকৈ কইনাৰ বাবে আৰু আপোনালোকে সকলো পিন্ধিব পাৰে অকল কইনাৰ বুলিয়ে নহয় এতিয়া মই আৰু আৰু এটো দেখাম আপোনালোকক 10,500 টকা লব পাৰিব মেইন সেট আৰু এজোৰ হেভি ধুনীয়া ডিজাইনৰ জোৰা দেখাম স্ক্রিনশট লৈ লওক আপোনালোকে অলপ ৰৈ দিয়া স্ক্রিনশট লৈ লব আৰু বুয়া কাপোৰো দেখাম আমি আপোনালোকে বহুত বহুকে গৰাকে কোৱাৰ বাবে আমি এনেকে পিন্ধি দেখাব লগা হৈছে আৰু এতিয়া আমি দেখাম মেইন সেট কেজোৰমান দেখাই লওঁ তাৰ পাছত আজি বেলেগ বেলেগ কাপোৰবিলাক আৰম্ভ কৰিম এজোৰ আপোনালোকে স্ক্রিনশট লৈছে চাগে যিগৰাকে ল'ব বিচাৰিছে স্ক্রিনশট লৈছে চাগে এতিয়া আমি আৰু এজোৰ দেখাম পিয়ৰ পাটৰ হয় আৰু মাত্ৰ 13,000 মাত্ৰ 13,000 টকাত ল'ব পাৰিব বিৰাট ধুনীয়া চাওক এখন চাদৰ হ'ব এখন মেখেলা আৰু লগত আছে ৰিহা বিৰাট ধুনীয়া চাওক আৰু সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰিব ৰেড কালাৰ ৰিহা থকা মোৰ এখন মানে ইউটিউবত এটা ফটো দিছিলোঁ যে ৰেড কালাৰ ৰিহা থকা বহুতে এতিয়ালৈকে মোক অৰ্ডাৰ দিয়া আছিল সেইকাৰণে মোৰ লগত ষ্টক নাছিল বনাব দিয়া হৈছিল পিয়ৰ পাটত সকলোৱে ৰেড ৰিহা থকা বিচাৰে চেম বুটাত বিচাৰে ৰিহাখন আৰু সেইকাৰণে আমি তেনেকৈ বনোৱা হৈছে এয়া চাওক বোৱা হৈছে এনেকৈ পাৰি থাকিব পতি থাকিব আৰু মগৰ বুটা থাকিব কাপোৰযোৰত বহুত হেভি ডিজাইন আৰু এখন চাদৰখন চাই লওক এখন চাদৰখন হ'ব এয়া চাদৰখন স্ক্রিনশট ল'ব যদি ল'ব বিচাৰিছে এয়া ফুলৰ ডিজাইন ডিজাইনটো এনেকুৱা হ'ব ফুলৰ বুটা আৰু এতিয়া মই ৰিহাখন দেখাই আছোঁ আপোনালোকক বিনাক্ষী দেৱী ধন্যবাদ শ্বেয়াৰ কৰাৰ বাবে আৰু এইখন থাকিব ৰঙা ৰিহা আৰু কাপোৰযোৰ বিশেষকৈ এটা পিছে এনেকৈ এটা এটা ডিজাইনত এটা পিছে বনোৱা হয় অৰ্থাৎ বোৱা হয় কাৰণ সকলোৱে আনকমন বিচাৰে সকলোৰ যদি একেই হয় অলপ আজিকালি কি হৈছে সকলোৱে যিযোৰ পিন্ধে বেলেগে নিপিন্ধাটো বিচাৰে সেইকাৰণে আমি তেনেকৈ বনোৱা হয় এটা এটা পিচ আৰু এয়া চাওক এইখন ৰিহা ৰেড কালাৰ ৰিহা যিযোৰ মেইন ছেট যিযোৰ বগা পিয়ৰ পাটৰ যোৰা তাৰ লগত ছেম ডিজাইনত থাকিব এনেকৈ বুটা থাকিব আৰু এই কাপোৰযোৰ আপোনালোকে 18,000ৰ ওপৰত মাৰ্কেটৰ পৰা ল'ব লাগিব কিন্তু আমি আপোনালোকক খুব কম প্ৰাইজত দি আছোঁ কাৰণ আপোনালোকে আমাৰ সদায় আমাৰ পৰাই কাপোৰ লয় কাৰণ জানো যে আপোনালোকে যিসকলে চাই আছে মোৰ ভিডিঅ'টো তেখেতসকলে মোৰ পৰাই কাপোৰ লয় যিমান যি হ'লেও মোৰ পৰাই লয় কাৰণ বেলেগৰ পৰা আপোনালোকে লোৱাটো বন্ধ কৰি দিছে ইতিমধ্যে কাৰণ সকলোৱে মোক মেছেজ কৰি বা কল কৰি জনায় আৰু এয়া চাওক এইটো ব্লাউজ পিচ আৰু কাপোৰযোৰ হ'ব মানে কি হোৱাইট কালাৰ আৰু লগত থাকিব গুণাৰ কাম কৰা আৰু ব্লাউজ পিচটো হ'ব ৰেড কালাৰ আৰু ৰিহাখন হ'ব ৰেড কালাৰ আৰু লগত এতিয়া কাপোৰযোৰ মই দেখাই আছোঁ এয়া এয়া চাওক এইযোৰ হ'ব মেইন ছেটযোৰ এইযোৰ বিৰাট ধুনীয়া চাওক এইখন চাদৰখন হ'ব আৰু বুটাটো মই দেখাই দিছোঁ আপোনালোকক ফুলৰ বুটাটো চাওক এইখন এয়া এইখন হ'ব চাদৰ আৰু এনেকুৱা ডিজাইনটো এনেকৈ হ'ব ডিজাইনটো এনেকুৱা হ'ব মগৰ বুটা থাকিব বিৰাট ধুনীয়া লাগিব আৰু এয়া প্ৰাইচ আপোনালোকে 18,000ৰ ওপৰত লাগিব তাতকৈ বেছিয়ে হ'ব কিছুমান ঠাইত কাৰণ আপোনালোকে কাপোৰ লৈ থাকে গম পায় আৰু সেই ছেম কাপোৰযোৰ আমাৰ তাত আপোনালোকে ডাইৰেক্ট যদি লয় 13,000ত ল'ব পাৰিব আৰু বিৰাট ধুনীয়া হয় চাওক এইখন ৰেড কালাৰ ৰিহাখন যেতিয়া ল'ব বিৰাট ধুনীয়া লাগিব আৰু যিহেতু ব্লাউজ পিচটো আপোনালোকে এনেকৈ ৰেড কালাৰ ব্লাউজ হ'ব বিৰাট ভাল লাগিব ব্লাউজ পিচটো আৰু আজিকালিতো কইনাই বিশেষকৈ এনেকৈ ৰিহা যেনেকৈ লয় গতিকে ৰেড কালাৰ এনেকৈ ৰিহাখন যদি আপোনালোকৰ মেইন ছেটযোৰৰ লগত লয় বিৰাট ধুনীয়া লাগিব আৰু আপোনালোকে এই কাপোৰযোৰ খুব কম প্ৰাইজত ল'ব পাৰিব গুণাৰ কাম কৰা কাৰণ আজিকালি কইনাই যিহেতু ৰিহাই লয় উৰণি ল'লেও ৰিহাখনকে লয় সেইকাৰণে বিৰাট ধুনীয়া লাগিব আৰু খুব কম প্ৰাইচ গতিকে আপোনালোকে সোনকালে স্ক্ৰীনশ্বট ল'ব কাৰণ এটা যোৰাহে আছে আমি এটা যোৰাহে বনাওঁ তেনেকুৱা আৰু মেখেলাখনো বিৰাট ধুনীয়া হ'ব ডিজাইন মেখেলাৰ ডিজাইন
মেখেলা ডিজাইন বিরাট ধুনিয়া হব আর বিশেষকে মগর বুটা দিয়া হয়েছে কাপড় জোড়ত আর গুণার কাম করাও আছে গতিকে যোনে পিঁধিব বিরাট ধুনিয়া লাগিব দেখিবলে আর 13,000 লব পারিব আপনাদের স্ক্রিনশট লৈ রাখিব আপনাদের স্ক্রিনশট লব স্ক্রিনশট লব আর একটা জোড়া মই দেখাই আছো আপনাদের কেঁচা মুগা আর পাট অর্থাৎ বহুত মানে চাদর কেঁচা মুগা আর মেখেলা পিওর পাট আর দাম তো হব 10,300 টাকা 10,300 10,300 টাকা আপনাদের বিরাট ধুনিয়া কাপড়জোর পাব চাও আর আপনাদের যখন বয়া কাপড় লম বলে ভাবি আছে বেয়া না পাব কারণ বহুত কেগাকে কোয়ার কারণে আমি এইখানে কাপড় আপনাদের প্রথমতে দেখাই লো বয়া কাপড় দেখাম খুব সোনকালে কাপড় খিনি দেখায় বয়া কাপড় স্টার্ট করিম আর এইজোর চা এখন হল কেঁচা মুগা চাদর আর এইখানে পিওর পাটর পিওর পাট হয় এইখানে কেঁচা মুগা আর মেখেলা আর ব্লাউজ তো হব পিওর পাট আর প্রাইস তো মানে কি দাম তো 10,300 টাকা বিরাট ধুনিয়া জোড়া আর আমি কারণ যেহেতু সকলে সকলের আগত দাম তো আমি কই দিও গতিকে খুব ভাবি চিন্তি দাম এটা কম যাতে সকলে এই দামত লব পারো কারণ ইয়ারে ব্লাউজ পিস তো মই দেখাই দিছো এই কাপড় জোড়া ব্লাউজ পিস তো হব হেভি হেভি ওয়ার্ক করা গুটে গাতে কাম করা আছে যখন কমেন্ট করে আছে ধন্যবাদ জানাইছো কমেন্ট করে থাক মই রিপ্লাই দি থাকি মাঝে মাঝে আর এয়া চাও বিরাট ধুনিয়া ডিজাইন করা হয়েছে আর এয়া ডিজাইনার জোড়াটো পিওর পাট আর কেঁচা মুগা জোড়াটো বিরাট আনকমন হয় যদি আপনাদের বাহিরত লব যায় কোনোবা ডিজাইনারপা বা কারবারপা যদি লব যায় বিরাট দাম লব কিন্তু আপনাদের সকলে যেহেতু লাইফটো চাই আর খুব কম প্রাইজত বিচার সেইকারণে আমি 10,300 দিব ওলাইছো ব্লাউজ পিস হেভি আর লগত থাকিব মেখেলা আর ব্লাউজ পিস আর এনেকুৱা থাকিব এটো হব চাদরখন আর চাদরখনের আসল হব এয়া রেড মিনা ওয়ার্ক দেখাম দেই আপনার দেখাই আছো সকলকে দেখাবলে রয়ে আছো যেহেতু আর এয়া চাক এনেকে পটির ডিজাইন থাকিব বিরাট ধুনিয়া ব্লু কালার বুটা থাকিব সরু সরু আর এয়া এটু বুটা থাকিব সরু সরু বুটা আর ডাঙর বুটা থাকিব আর ডিজাইন আনকমন হয় এখন চাদর দেখালো এটা আমি মেখেলাখন দেখাম আর পিঁধি দেখাম মোর নেভি ব্লু গেরুয়া ডিজাইনজোর পাম নে নেভি ব্লুজোর নাই মণিমালা নেভি ব্লু অহা নাই গেরুয়া ডিজাইন ব্রাউন কালার বা তেনেকুয়া বেলেগ বেলেগ কালার পাব কিন্তু নেভি ব্লু অহা নাই আহিলে আপনাক জানাম মই এখন চাদর চাও বিরাট ধুনিয়া আর বিশেষকে এই কাপড়জোর লব পারে আপনাদের মই দেখাইছো আপনাদের আসলের ডিজাইন বিরাট ধুনিয়া আর এই কাপড়জোর বিরাট ধুনিয়া লাগিব যদি ধুনিয়া পিঁধিলেও ভাল লাগিব কাপড়জোর এইটো যেহেতু কেঁচা মুগা হয় কেঁচা মুগা গতিকে মুগা কালার চাদরখন যেহেতু কেঁচা মুগা গতিকে মুগা কালার হব চাদরখন আর এনেকে ব্লু আর পিঙ্ক কালার মিনা করা হয়েছে তারপর আপনার বিরাট ধুনিয়া লাগিব আসল আসলটো হব এয়া উল্টা আছে নাকি জুম করে দেখাই দিছো এইটো অল্প পিছুয়াই দিয়া এইটো আসলর ডিজাইন বুটাটো আপনাদের দেখাই দিছো মামনি কাকতি থ্যাংক ইউ আর এয়া বিরাট ধুনিয়া লাগিব আপনাদের এয়ার লগত ব্লু কালার ব্লাউজ হেভি ব্লাউজ পিস পিঁধিব লাগিব আর দামটো খুব কম প্রাইস দিয়া হয়েছে আপনাদের কারণে 10,300 টাকা তারপর মই নেক্সট আর এজোর দেখাম আপনাদের স্ক্রিনশটটো লৈ রাখো মিক্স পাটৰ কাপড়বোৰ গৰমত পিন্ধিব পাৰি নে হয় হয় পাৰি পাৰি বিকাশ পাটৰ হয় মিক্স পাট গৰমত পিন্ধিব পাৰি আৰু আমি দুইগৰাকীয়ে মিক্স পাটে পিন্ধি আছো বিৰাট আৰামদায়ক পিন্ধি ভাল লাগে আৰু দেখিও ভাল লাগে মেইন ছেট রেড মিনা করা দেখাম আছে রেড রেড মিনা করা আছে আর সকলো মিনা করাই আছে আর এতিয়া যিজোর কাপড় দেখালো সেইজোর কাপড় আসলতে হেৰি মুগা কালার চাদরখন আর এইজোরও সেম ডিজাইন কিন্তু ইয়ার কি হয়েছে মই কৈ দিছো এইখন কিন্তু কেঁচা মুগা নহয় পিওর এইখন পিওর পাট হয় পিওর পাটৰ হোয়াইট কালার আগৰখন আছিল মুগা কালার চাদর ব্লু কালার ব্লাউজ পিস আর ব্লু কালার মেখেলা আর এইখন মুগাত বনাইছো আর এটা জোড়া বনাইছো আমি পিওর পাটত কারণ কিছু হোয়াইটত চাদর বিচারে গতিকে পিওর পাটটো ব্যবহার করবলগা হয়েছে এয়া চাও
सेम डिजाइन किंतु एखन मुगा कलर आरो एटा व्हाइट कलर आरो ए कपुर जुर लगत आपनलके मिलाय रिहा लबो पारे पियोर पाटर ब्लू कलर रिहा जदि लय आपनलके 2000 हबो आरो जदि मिक्स पाटर आपनलके रिहा लय जदि तार लगत मिलाय पिनहे तेंते 950 टका हबो आरो अल कमेन्ट बिलाक साइलो नयन रय बाबुल बुबुल आरो थैंक यू एनी थैंक यू मिसिंग कपुर आजि देखाबो नवारिम माइनू दास थैंक यू आरो पाटमुगा गुनार काम करा देखाबो नेकि हय देखाम এতিয়া দেখাম ৰব আমি দেখাই আছো এই কাপোৰযোৰ হোৱাইট কালাৰত যেহেতু সেম বুটা কিন্তু হোৱাইট কালাৰত চাদৰখন যে এয়া হোৱাইট কালাৰটো ভাল লাগে আৰু কেঁচা মুগা পিয়ৰ পাটটো ভাল লাগে আৰু কেঁচা মুগাও ভাল লাগে কাৰণ এইটো যোৰা ইমানেই অৰ্ডাৰ আহে আমাৰ সেইকাৰণে আমি কি কৰিছো দুটা মেটেৰিয়েলত বনাইছো এটা কেঁচা মুগাত এটা পিয়ৰ পাটত কাৰণ এই ডিজাইনটো এতিয়া বহুতে বিচাৰি থাকে আৰু আমাৰ লগত অনলি দুটা পিছ আছে গতিকে আপোনালোকে যদি অৰ্ডাৰ দিব বিচাৰিছে ফোনকালে অৰ্ডাৰ দিব কাৰণ আৰু এজোৰ কাপোৰ আমি যেতিয়া বনাম বনাওঁতে অলপ সময় লাগে 2-3 মাহ ৰখিব লাগিব সেইকাৰণে যিমান পাৰে আপোনালোকে ফোনকালে স্ক্ৰিনশ্বট লৈ আমাৰ WhatsApp নম্বৰত মেছেজ কৰিব এজোৰ দেখালো বিৰাট ধুনিয়া হয় আৰু দেখাই আছো আপোনালোকক কারণ আপনালোকৰ কাৰণে আজি বহুত কেগৰাকে কোৱাৰ কাৰণে এনেকুৱা কাপোৰ বিলাক দেখাবলৈ ওলাইছো আমি এতিয়া আপনালোকৰ ওচৰত বিৰাট হেভি ডিজাইনৰ মেইন সেট জোৰা এটা দেখাম কালৰ হৈছে হোৱাইট কালৰ আৰু ৰেড আৰু গ্ৰীন মিনা কৰা আৰু আমি প্ৰাইচ বিৰাট কম ৰাখো কাৰণ আমি সকলোৱে সমান প্ৰাইজত লোৱাটো বিচাৰো এয়া চাও এখন চাদৰ দেখিছেনে বিৰাট ধুনিয়া চাদৰ আৰু মেখেলা হয় মেখেলাখন মই পিন্ধিব দি আছো ৰঙা ৰিহাখন ভাল লাগিছে দাম কিমান ৰঙা ৰিহা সিংগল ৰিহা যদি লয় 2500 আৰু যদি মিক্স পাটৰ সিংগল ৰিহা লয় ৰেড কালৰ তেতিয়া 950 টকা ধুনিয়া কাপোৰ দেখুৱাইছে থ্যাংক ইউ কাৰণ আমি সদায় আপোনালোকে ভাল পোৱাটো বিচাৰো কাৰণ 1 ঘণ্টা বা 1.5 ঘণ্টা সময় আপোনালোকে আমাকে চাই থাকে মুকে চাই থাকে সেইকাৰণে সেইখিনি সময় যদি ভাল দেখাও গতিকে আপোনালোকৰ সময়খিনি ভালদৰে পাৰ হ'ব যদি মই জিটি কাপোৰ আপোনালোকে দোকানত পোৱা কাপোৰবিলাক বা ওচৰত যিবিলাক পায় সদায় পিন্ধি থাকে তেনেকুৱা কাপোৰবিলাক যদি আপোনালোকক দেখাও তেন্তে আপোনালোকে কি হয় 1 ঘণ্টা সময়টো মোৰ লগত অতিবাহিত নকৰিব সেইকাৰণে মই যিমান পাৰো নতুন নতুন ডিজাইনৰ কাপোৰ আপোনালোকৰ ওচৰত দেখাই আপোনালোকৰ যিখিনি সময় মোৰ লগত দিয়ে সেই সময়খিনি বিৰাট ধুনীয়াকৈ পাৰ কৰাটো বিচাৰোঁ আৰু এয়া চাওক মোক এযোৰ কাপোৰ লাগে ঠিক আছে এয়া চাওক বিৰাট ধুনীয়া পিয়ৰ পাটৰ হোৱাইট কালাৰ ৰিহা আছে লগত এখন ৰিহা চাদৰ হয় চৰি ৰিহা হয় কাৰণ মেইন ছেটৰ লগত ৰিহা লোৱা হয় এইটো ইয়াৰ আৰু এয়া চাওক এয়া মিনাটো এনেকুৱা হ'ব মিনা কৰাটো চাওক ডিজাইন এনেকুৱা হ'ব মেইন ছেটযোৰৰ বুটাটো আৰু এনেকুৱা মিনা থাকিব ৰেড গ্ৰীন কালাৰত আৰু বিৰাট ধুনীয়া আৰু এই কাপোৰযোৰ হ'ব আপোনালোকৰ কাৰণে 13000 টকা 13000 এখন এযোৰ বিৰাট ধুনীয়া আপোনালোকে চাওক বিৰাট ধুনীয়া হয় এযোৰ এখন মেখেলাখন হ'ব চাওক এখন মেখেলা হ'ব মেখেলা বিৰাট ধুনীয়া আপোনালোকে দেখা পাইছেনে জুম কৰি দেখাই দিছো মই ডিজাইনটো এয়া চাওক এখন মেখেলা ওপৰলৈকে ফুল আছে দেখিছেনে ওপৰলৈকে ফুল আছে মেখেলাখনৰ আৰু বুটা বিৰাট ধুনীয়া হয় বুটা বিৰাট ধুনীয়া আৰু এয়া চাওক বিৰাট ধুনীয়া হয় আৰু এয়া বুটা এয়া দেখিছেনে এয়া বিৰাট ধুনীয়া হয় মিনা কৰা ৰেড আৰু গ্ৰীন কালাৰ মিনা ৱৰ্ক কৰা আৰু ডিজাইন বিৰাট ধুনীয়া চাওক এনেকুৱা ডিজাইন আছে এনেকৈ বুটা বচা হৈছে কাপোৰযোৰত বহুত হেভি ডিজাইনত বনোৱা হয় আৰু আপোনালোকে এইযোৰ কিছুমান ঠাইত 30000 দি হ'লেও ল'ব লাগিব কাৰণ যিসকলে বিচাৰে এনেকুৱা হেভি ডিজাইন বিৰাট দাম পৰে বাহিৰত আমি নিজেও গম পাওঁ সুধো ইফালে সিফালে গ'লে তেতিয়া গম পাওঁ বহুত আপোনালোকে বহুতে মোৰ বহুত ক্লায়েণ্টে কয় যে এনেকুৱা এনেকুৱা কাপোৰযোৰ মই বিৰাট বেছি দাম দি আগতে পস্তাইছোঁ এনেকৈ বুলি কয় গতিকে আপোনালোকে যদি আমাৰ পৰা ডাইৰেক্ট ল'ব বিচাৰিছে কোনো মানে কি চিন্তা কৰিব নালাগে জাষ্ট আমাক হোৱাটছএপত মেছেজ কৰিব আৰু এড্ৰেছ দিব পে'মেণ্টটো একাউণ্ট ট্ৰান্সফাৰ কৰিব এয়া চাওক এইকেইটা ছাইড পটি বিৰাট ধুনীয়া ছাইড পটি হয় গ্ৰীণ আৰু ৰেড কালাৰ মিনা ৱৰ্ক কৰা আৰু এয়া চাওক চাদৰখন বিৰাট ধুনীয়া লগত থাকিব হোৱাইট কালাৰ ৰিহা আৰু ৰিহাখন কইনাই যিহেতু ল'বৰ কাৰণে থাকে ৰিহাখন থাকিব এখন আৰু 13000 টকাত আপোনালোকে বিৰাট ধুনীয়া কাপোৰযোৰ ল'ব পাৰিব চাওক এযোৰ
আপনালকে স্ক্রিনশট লবা স্ক্রিনশট লৈ লও যদি লব বিচাৰিছে স্ক্রিনশট লৈ লব আৰু এতিয়া আমি রিহা দেখাম সৰি আমি মিক্স পাটৰ কাপোৰ দেখাম রিহা পাঁচখন লব না হব হোৱাটছএপত মেসেজ করব আর একটা কথা কো আপনাদের বহুতে এবং মেসেজ করে রিপ্লাই দিতে পলম হয় বেয়া না পাব আমার স্টাফ আছে যিমান পাৰো আমার স্টাফক কৈ থৈও সকলোৰে মেসেজ বিলাক রিপ্লাই দিবলৈ কিন্তু অলপ দি থাকে তথাপি থাকিয়ে যায় তথাপি আপনাদের বেয়া না পাব যিমান পাৰো আমি এদিন দুদিনের পাছত হলেও রিপ্লাই তো দিম আপনাদের খালি ধৈর্যটো রাখিব বেয়া না পাব আপনাদের এজোর চাও এজোর বিরাট ধুনিয়া রেড কালার মেখেলা মেখেলাখন মই আপোনালোকক দেখাই দিছো মেখেলা চাদৰ আছে ৰেড কালাৰ এইযোৰ আপোনালোকক বিশেষকৈ 10,000 10,000 টকাত ল'ব পাৰিব আৰু এয়া কাপোৰ আপোনালোকে বহুতে জানে বহুত বহুত দামত লয় এয়া প্ৰায় 17,000 60,000 তেনেকুৱা ঠাই বিশেষে বেলেগ বেলেগ দাম কিন্তু কাপোৰটো একে ঠাই বিশেষে দামবিলাক বেলেগ আৰু কিন্তু কাপোৰৰ ডিজাইন বা দামটো মানে কি কোৱালিটি একে হয় আৰু এয়া চাওক এখন চাদৰ আৰু লগত আছে ব্লাউজ এখন চাদৰ হয় এখন সৰি মেখেলা আৰু সাইড পটি আছে ব্লাউজ পিস সিম্পল আৰু এই কাপোৰযোৰ আপোনালোকে খুব কম প্ৰাইজতে লব পাৰিব 10,000 টকাত চাদৰখন মই আপোনালোকক দেখাই দিছো এখন চাদৰ ডিজাইন বিৰাট ধুনিয়া আৰু পিয়ৰ পাটৰ সকলে কমেন্ট কৰি আছে ধন্যবাদ জনাইছো আপোনালোক সকলোকে ইমান ধুনিয়াকে কমেন্ট কৰি আছে শেষৰলৈকে কৰি থাকে আপোনালোকে সকলোখিনি সময়তে আপোনালোকে কমেন্ট কৰিয়ে থাকে আৰু ভিডিওটো যিমান পাৰে আপোনালোকে শেয়ার কৰি দিব এতিয়া মই ৰেড কালাৰ যো কেনেকুৱানো লাগিব পিন্ধিলে অলপ দেখাই দিছো এজোৰ ৰেড কালাৰ যোৰ বিৰাট ধুনিয়া লাগিব চাওক এয়া ৰেড কালাৰ যোৰ বিৰাট ধুনিয়া এইখন সাইড পটি হ'ব এই ছটা সাইড পটি হ'ব চাওক বিৰাট ধুনিয়া সাইড পটি আৰু বিশেষকে কাপোৰ যোৰ বহুত ধুনিয়া আচলৰ ডিজাইনটো চাই লওক ডিজাইন বিৰাট ধুনীয়া হেভি ডিজাইনত মাত্ৰ 10,000 টকাত আপোনালোকক আনিছোঁ কাৰণ আমিও বিচাৰোঁ সোনকালে কাপোৰবিলাক বনোৱাৰ লগে লগে চেল হৈ যাওক আৰু আপোনালোকেও সকলোৱে মানে মিলি যাওক সেইটোৱে বিচাৰোঁ 10,000 আৰু শ্বিপিং চাৰ্জ এক্সট্ৰাকৈ নালাগে যদি আপোনালোকে অসমৰ বাহিৰত থাকে তেন্তে শ্বিপিং চাৰ্জ এক্সট্ৰাকৈ লাগিব আমি পিন্ধি থকাযোৰ মিক্স পাট আমি পিন্ধি থকা মিক্স পাটবিলাক হ'ল 2,300 টকা 2,300 পিন্ধি বিৰাট ধুনীয়া এইযোৰ দেখালোঁ আজি বিশেষকৈ পাটৰ কাপোৰ কেইযোৰ দেখাওঁ তাৰপিছত আপোনালোকক মিক্স পাট দেখাম স্ক্ৰীনশ্বট লৈছেনে কাপোৰযোৰৰ স্ক্ৰীনশ্বটটো লোৱা হৈছে যদি মই এতিয়া বেলেগ দেখাই আছোঁ আপোনালোকক এইযোৰ বিৰাট ধুনীয়া এইযোৰ অলপ ধৰক অলপ কম বয়সৰ মহিলাই পিন্ধিলে ভাল লাগিব বিৰাট ধুনীয়া হয় মই প্ৰাইচটো চাইছোঁ এইযোৰ বিৰাট ধুনীয়া বিশেষকৈ কম বয়সৰ মহিলাই পিন্ধিলে ভাল লাগিব আৰু দামো কম এইযোৰ অলপ ডিজাইন যিবিলাকে কম ডিজাইনত পিন্ধিব বিচাৰিছে গুণাৰ কাম কৰা পিয়ৰ পাটৰ পিন্ধিব পাৰিব বিৰাট ধুনীয়া হয় হোৱাইট কালাৰত আৰু 6,500 টকা দামটো হ'ব 6,500 6,500 পিয়ৰ পাট 6,500 টকা আৰু কোৱালিটি বিৰাট ভাল পাব আপোনালোকে এয়া মিক্স পাট দেখাম আৰু এই দুযোৰ কাপোৰ আছে পিয়ৰ পাটৰ তাৰপিছত মিক্স পাট দেখাম আৰু চাওক এইযোৰ পিয়ৰ পাটৰ হোৱাইট কালাৰ 6,500 এয়া চাওক গুণাৰ কাম কৰা বুটাটো চাওক এয়া গুণাৰ কাম কৰা আছে এইযোৰ পিয়ৰ পাট হয় 6,500 লগত থাকিব ছাইড পটি অলপ বয়সস্থ মহিলাই পিন্ধিলে বিৰাট ধুনীয়া লাগিব কাপোৰযোৰ কাৰণ সকলোৱে গুণাৰ কাম কৰা খুব কম সৰু সৰু বুটা থকা বিচাৰে আৰু সকলো ঠাইতে এনেকৈ সৰু সৰু বুটা থকা কাপোৰযোৰ পিন্ধি ভালো দেখে লতা ডিজাইন ধুনীয়া লাগে ধন্যবাদ এয়া চাওক ছাইড পটি আৰু এইযোৰ হ'ল কাপোৰযোৰ বিৰাট ধুনীয়া চাওক বগাত গুণাৰ কাম কৰা সৰু সৰু বুটা আৰু দামটো 6,500 টকাত আপোনালোকে ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব ধুনীয়া ধুনীয়া কাপোৰ দেখাইছে মোৰ মিছেছে অৰ্ডাৰ কাৰণে ৰাখি আছে লক্ষীনাথ শইকীয়া হয় আপুনি অৰ্ডাৰ দিব আমি চাম বাৰু আমাৰ মেছেজ এতিয়া কৰিব পাৰে এতিয়া দেখাযোৰ 6,500 টকা 6,500 পিয়ৰ পাট হয় আৰু এইকেইটা ছাইড পটি দেখালোঁ লগত দেখাই আছোঁ মেখেলা মেখেলাখন দেখাই আছোঁ মেখেলাখনত ওপৰলৈকে বুটা আছে বিৰাট ধুনীয়া
কাপোৰ জোৰ আৰু আপোনালোকে সকলো একে দামতে লব পাৰিব আমাৰ সকলো অসমৰ সকলো জিলাৰ মহিলাসকলে চাই আছে আৰু বাহিৰৰ আমাৰ বিশেষকৈ অসমৰ বাহিৰত থকা যিসকল আছে তেখেতসকলেও চাই থাকে আনকি আমাৰ ভাৰতৰ আমাৰ দেশৰ বাহিৰত থকা যিসকল আছে বাহিৰত তেখেতসকলেও বিৰাট দূৰ দূৰৰ পৰা চাই আছে আৰু বিৰাট ভাল পায় মোৰ প্ৰগ্ৰামটো বিৰাট ভাল লাগে বুলি কয় কাৰণ মই বিশেষকৈ আমাৰ মহিলাসকলৰ যিটো নেকি দুৰ্বলতাৰ কাপোৰৰ প্ৰতি সকলোৰে দুৰ্বলতা থাকে কাপোৰ মেখেলা চাদৰ যিহেতু দেখাওঁ সকলোৱে বিৰাট ভাল পায় চাই আৰু আপোনালোকেও ভাল পায় সকলোৱে ৰেড ব্লু দেখাব ন মিক্স পাট দেখাম দিয়ক এই আৰু এযোৰ দেখালোঁ তাৰপিছত মিক্স পাট দেখাম এইটো ব্লাউজ পিচৰ ডিজাইন আৰু এইখন মেখেলা ওপৰলৈকে বুটা আছে 6500 স্ক্ৰীনশ্বট ল'ব আপোনালোকে কোৱালিটি কি হয় আপুনি সংযুক্তা দত্তৰ নেকি সুমন সংযুক্তা দত্তটো মই নহয় মই মৌচুমী ভূঞা হয় মই সংযুক্তা দত্ত নহয় গতিকে সংযুক্তা দত্তৰ কোৱালিটি কি হয় আৰু মই মোৰ কি কোৱালিটি সেইটো মই নাজানো কিন্তু মোৰ কোৱালিটিটো বেষ্ট বেলেগৰ কোৱালিটি মই ভাল নে বেয়া ক'ব নাযাওঁ সকলোৱে নিজৰ নিজৰ লাইনত সকলোৱে নিজে হিচাপে পৰিচিত সকলোৱে চিনি পায় তেখেতকো তেখেতৰ কোৱালিটিটো ভাল বা বেয়া মই ক'ব নাযাওঁ তেখেতৰ কোৱালিটিটো বেষ্ট হয় কিন্তু মোৰ কোৱালিটিটো বেষ্ট বুলি মই ক'ব জানো কাৰণ মই যিখিনি বনাওঁ সেইখিনি মই মোৰ নিজৰ দৃষ্টিত বেষ্ট গতিকে আপোনালোকে সকলোৱে সেইটো যি কিভাৱে গ্ৰহণ কৰে সেইটো আপোনালোকৰ লগত কথা কাৰণ মই যিখিনি বনাব পাৰোঁ মোৰ সামৰ্থ্যৰে সেইখিনি বনাওঁ এয়া আৰু এয়া চাওক এই বিৰাট ধুনীয়া হয় আৰু এযোৰ 6500 আৰু এতিয়া আৰু এযোৰ দেখাই আছো এযোৰ বিৰাট ধুনীয়া হ'ব এযোৰ চাওক ব্লু আৰু বেঙুনীয়া পাৰ্পল আৰু ব্লু কালাৰ বুটা আছে প্ৰাইচটো মই জনাই আছো আৰু এয়া চাওক এইটো ব্লাউজ পিচ ব্লাউজ পিচৰ ডিজাইন বিৰাট ধুনীয়া হ'ব চিম্পল হয় আৰু ব্লাউজ পিচ দুটা থাকিব দেই কাৰণ ব্লাউজ পিচ দুটা থাকিব কাৰণ আজিকালি সকলোৱে ব্লাউজ পিচ দুটা বিচাৰে গতিকে এনেকৈ ব্লু কালাৰত অলপ ডিজাইন থকা ব্লাউজ পিচ থাকিব এনেকৈ ব্লাউজ থাকিব আৰু এটা থাকিব হোৱাইট কালাৰ আপোনালোকে যোনটো বিচাৰে যেনেকুৱা ঠাইত পিন্ধি যাব বিচাৰে তেনেকুৱা বিচাৰিব পাৰিব আৰু এনেকৈ আমি ছাইড পট্টিটো লগাই দিছোঁ চাওক বিৰাট ধুনীয়া আৰু এনেকৈ চাওক ইমান ধুনীয়া মিনা কৰা আছে আৰু এনেকৈ বুটা বচা আছে আৰু বিৰাট ধুনীয়া হয় আৰু এনেকৈ ডিজাইন আছে পাৰ্পল স্কাই ব্লু আৰু আছে এয়া ছাইড পট্টি লগোৱা আছে আৰু এইখিনি আচলৰ ডিজাইন বিৰাট ধুনীয়া কাপোৰযোৰ আৰু দামটো আপোনালোকে 13,000 ল'ব পাৰিব এয়া এযোৰ আৰু বিৰাট ধুনীয়া হয় সকলোৱে যদি ল'ব বিচাৰিছে ল'ব পাৰে কাৰণ আমি যিখিনি বনাওঁ আমি নিজে ভাল বুলিয়ে ভাবোঁ ভাল বুলিয়ে আপোনালোকক চেল কৰি আছোঁ আৰু ভাল কাৰণে ভাল পাইছে কাৰণে আপোনালোকে লয় গতিকে যিসকলে ল'ব বিচাৰিছে আমাৰ স্ক্ৰীনশ্বট ল'ব তাৰা ছেত্ৰী বেংগলৰ পৰা চাইছে ন থেংক ইউ অনিমা দাস মোক লাগে ঠিক আছে অনিমা দাস আপুনি হোৱাটছএপত মেছেজ কৰক আজি বৰ ধুনীয়া লাগিছে দুয়োগৰাকীক থেংক ইউ আজি দুয়োগৰাকীয়ে কৰিছোঁ কাৰণ অকলে কাপোৰ দেখাই থাকিলে অলপ গৰম যিহেতু অলপ গৰমো বেছি পৰিছে সেইকাৰণে অলপ মানে টায়াৰ ফিল কৰোঁ সেইকাৰণে চাওঁ বিৰাট ধুনীয়া স্ক্ৰীনশ্বট লওঁ স্ক্ৰীনশ্বট ল'বা বিৰাট ধুনীয়া বুটাৰ ডিজাইন 13,000 ল'ব পাৰিব 21 তাৰিখে পে'মেণ্ট কৰিছিলে ন প্ৰণালী 21 তাৰিখে কৰিছিলে যদি পাওঁতে অলপ সময় লাগিব আৰু কাপোৰবিলাক ভাল লাগিছে জনালেই আমাৰ বহুত ভাল লাগে কাৰণ আমি সেইটোৱে বিচাৰোঁ সকলোৱে আমাৰ কাপোৰবিলাক ভাল লাগিছে বুলি কওক সেইটোৱে বিচাৰোঁ আমি তাতকৈ আৰু বেছি নিবিচাৰোঁ আমি সকলোতকৈ মানে কি সকলোতকৈ আমাৰ কাপোৰবিলাক ভাল বুলি ক'ব নাযাওঁ কিন্তু আমাৰ যিখিনি বনাইছোঁ সেইখিনি আপোনালোকে ভাল পোৱাটো বিচাৰোঁ আৰু তাৰ বাবে আপোনালোকে আমাক ইমান ধুনীয়াকৈ ছাপৰ্ট কৰে আৰু এইযোৰ দেখালোঁ তাৰপাছত আৰু এযোৰ দেখাই আছোঁ আপোনালোকক এযোৰ দেখাই আজি মিক্স পাট দেখাম গতিকে অলপ সময় যিসকলে মিক্স পাট ল'ম বুলি ভাবি আছিল অলপ ৰখক এযোৰ মই দেখাই লওঁ এযোৰৰ পাছত মিক্স পাট দেখাম কাৰণ এনেকৈ পিয়ৰ পাটৰ মই ডেইলি চিল্ক মাৰ্ক আছে চিল্ক মাৰ্ক থাকিব পিয়ৰ পাটৰ কাপোৰ চিল্ক মাৰ্ক থাকিব সেইটোৰ কাৰণে আপোনালোকে চিন্তা কৰিব নালাগে যে আপোনালোকক যিহেতু এইটো শালৰ পৰা ডাইৰেক্ট আহে গতিকে তাত আমি চিল্ক মাৰ্কটো থাকিব আৰু চাওক এযোৰ হ'ব পিয়ৰ পাটৰ গুণা ৱৰ্ক কৰা 11,000 অলপ হেভি ডিজাইনটো চ' সেইকাৰণে 11,000 ৰখা হৈছে দামটো আৰু মই এযোৰ বা দুযোৰ আপোনালোকক দেখাম বুলি কৈছিলোঁ কিন্তু কি হৈছে আপোনালোকে বহুতে বিচাৰি থকাৰ কাৰণে মই দেখালোঁ আৰু আপোনালোকক আৰু এটা ভাল খবৰ দিব ওলাইছোঁ মই
কারণ আমার বহুতে মোক গুৱাহাটীৰ পৰা লক্ষীমপুৰৰ পৰা ধেমাজিৰ পৰা শিবসাগৰৰ পৰা তেনেকে কি হয় মোক মেসেজ করে বাইদেউ আপনার ঘর গৈ মোৰ বিয়া আহি আছে মোৰ বিয়াৰ কাৰণে বহুতখিনি কাপোৰ লব বিচাৰিছো আপনার ঘর গৈ লব পাৰিমনে এনেকে বুলি কয় কিন্তু মই মানা কৰি দিওঁ কিন্তু এতিয়াৰ পৰা কাকো মানা নকৰো অহা সপ্তাহৰ পৰা আপোনালোকে সকলোৱে আহি লব পাৰিব সেইখিনি কাৰণে মই এটা আপোনালোকৰ কাৰণে সেইখিনিৰ কাৰণে মই এটা সুবিধা কৰিবলৈ আগবাঢ়িছোঁ সেইকাৰণে আপোনালোকে আৰু চিন্তা কৰিব নালাগে ধুনীয়াকৈ আহি লব পাৰিব আহি ইয়াতে মঙ্গলদৈত আহি লব পাৰিব আৰু এইখন চাওক মেখেলা পিয়ৰ পাটৰ হয় আৰু দামটো 11,000 মেইন ছেট হ'ব আৰু এয়া চাওক এইকেইটা এইটো ব্লাউজ পিচৰ ডিজাইন আৰু আৰু এটা ব্লাউজ পিচ আছে দুটা ব্লাউজ পিচ আছে আৰু এটা ব্লাউজ পিচ আছে চাওক ব্লাউজ পিচ হ'ব এয়া চাওক মেখেলাখন দেখালোঁ ইমান ধুনীয়া ডিজাইন আৰু 11,000 তাৰপিছত ৰিহাখন দেখাই আছোঁ বহুত ভাল লাগিছে জনাইছে সকলোৱে ধন্যবাদ আৰু এয়া চাওক এইখন ৰিহা এই ডিজাইনটো কিন্তু বিৰাট ধুনীয়া অলপ লতা ডিজাইনতে পৰে শ্বৰ্ট লতা আৰু এয়া চাওক এই এইযোৰ কিন্তু আপোনালোকে 11,000 ল'ব পাৰিব আৰু বিৰাট ধুনীয়া আজি এতিয়া দেখাম এইযোৰে শেষৰ পিয়ৰ পাটৰ কাপোৰ দেখাই লৈছোঁ তাৰপিছত আপোনালোকক আমি দেখাম ধুনীয়া ধুনীয়া বোৱা কাপোৰ দেখাম গৰমত পিন্ধা কাপোৰ মিক্স পাট কাপোৰ দেখাম চিল্কমাৰ্ক হয়নে হয় হয় চিল্কমাৰ্ক থাকিব আপোনালোকে চিন্তা কৰিব নালাগে চিল্কমাৰ্ক বিচাৰিলে চিল্কমাৰ্ক থাকিব আৰু এয়া আপোনালোকে এইবিলাক কাপোৰ লৈ ক'ৰবাত টেষ্ট কৰে যদি কৰি চাব পাৰে কোনো তাতে ডিফেক্ট নাথাকে কোনো প্ৰব্লেম নাপায় মিক্স পাট হ'লে আমি মিক্স পাট বুলি কওঁ কাৰণ যিহেতু চাওক আপোনালোকে মোক কিয় বিশ্বাস কৰিব কাৰণ মই সকলোৰে আগত একেটা কথা কওঁ যদি আপোনালোকক এযোৰ মিক্স পাট কাপোৰ পিয়ৰ পাট বুলি কয় যদি চেল কৰোঁ তাৰপিছত আৰু মই মোৰ কি অৱস্থা হ'ব সেইটো গম পাইছোঁ গতিকে আপোনালোকক আমি সদায় সঁচা কথাটো কৈ চেল কৰোঁ আৰু আমি এনেকৈ 5 বছৰ পাৰ হৈ গৈছে এনেদৰে মানে কি ব্যৱসায়টো কৰি থকা অনলাইনত কিন্তু আজিৰ পৰা প্ৰায় এপ্ৰিলৰ 26 তাৰিখৰ পৰাহে আপোনালোকৰ ওচৰত লাইভত আহিছোঁ গতিকে তাৰ আগতে আমি বহুতখিনি কাপোৰ চেল কৰি তেনেদৰে আমাৰ ব্যৱসায়টো কৰিয়ে আহিছোঁ গতিকে আপোনালোকে কোনো চিন্তা কৰিব নালাগে এযোৰ দেখালোঁ আপোনালোকক 11,000 টকাৰ পিয়ৰ পাটৰ ৰিহা আছে দীঘল ৰিহা আছে লগত আছে চাদৰ মেখেলা আৰু ব্লাউজ পিচ দুটা থাকিব আৰু এইকেইটা ছাইড পটি চাওক বিৰাট ধুনীয়া এইকেইটা ছাইড পটি আৰু এই কাপোৰযোৰ এইখন মেখেলাখন হ'ব এইখন মেখেলাখন আপোনালোকক দেখাই দিছোঁ কেমেৰাটো এইখন মেখেলা দেখিছেনে এইখন মেখেলা হ'ব আৰু লগত থাকিব চাদৰখন চাওক বিৰাট ধুনীয়া আচলৰ ডিজাইন চাদৰখনৰ এয়া চাওক বিৰাট ধুনীয়া ডিজাইন কৰা হৈছে আপোনালোকে সকলোৱে যিহেতু ভিডিঅ'টো চাই পেলাই লয় গতিকে কাপোৰযোৰ ভালদৰে দেখক দেখক সেইটোৱে বিচাৰোঁ সেইকাৰণে আমি এনেকৈ কৰিছোঁ দুয়োগৰাকীয়ে মিলি অকলে মই কৰোঁ কিন্তু আজি যিহেতু ইমান হেভি যোৰা এটা আপোনালোকে বিৰাট দাম বহুত দাম দি ল'ব গতিকে যিযোৰ লয় আপোনালোকে ভালদৰে দেখা পাওক সেইটোৰ কাৰণে আমি এনেকৈ দেখাইছোঁ আজি আপোনালোকক এয়া 11,000 টকাত পাব দুটা ডিজাইন আছে এয়া এটা ডিজাইন বেলেগ আৰু এয়া এটা ডিজাইন অলপ পাণৰ টাইপ ডিলৰ টাইপৰ ডিজাইন আছে আৰু বিৰাট ধুনীয়া হয় এইখন হ'ব হোৱাইট কালাৰ ৰিহা থাকিব এয়া হোৱাইট কালাৰ ৰিহা থাকিব আৰু এই কাপোৰযোৰ আপোনালোকে 11,000 টকাত ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব ন লৈ দিয়ক আমি ৰখি দিছোঁ অলপ স্ক্ৰীনশ্বট লৈ ল'ব ব্লাউজ পিচ দুটা আছিল মই আৰু এটা দেখাই দিছোঁ এইটো ব্লাউজ পিচ দুটা আছে লগত এই কাপোৰযোৰ আপোনালোকে ল'বলৈ সোনকালে যোগাযোগ কৰিব স্ক্ৰীনশ্বট ল'ব 11,000 আৰু এতিয়া আমি দেখাম বোৱা কাপোৰ দুযোৰমান দেখাই লওক স্ক্ৰীনশ্বটটো লৈ লওক স্ক্ৰীনশ্বট লৈছে চাগে এতিয়া আমি বোৱা কাপোৰ দেখাওঁ আজি কাপোৰযোৰ পালোঁ ভাল লাগিছে থেংক ইউ দেৱাস্মিতা কলিতা পালে ন বহুত দিন লাগিল কিন্তু পাওঁতে উপায় নাই আৰু আৰু এতিয়া আমি অলপ বোৱা কাপোৰ দেখাওঁ কাৰণ সকলোৱে বোৱা কাপোৰ চাবলৈ ৰৈ আছিল চাগে এই পানী কৰিছোঁ এতিয়া বোৱা কাপোৰ দেখাওঁ বিৰাট ধুনীয়া কালাৰ চাওক বিৰাট ধুনীয়া ৰঙৰ কাপোৰ এযোৰ দেখাব লৈছোঁ আপোনালোকক কিন্তু এটা পিছে আছে দেই এটা পিছে আছে গতিকে বিৰাট ধুনীয়া কাপোৰ এযোৰ দেখাব লৈ আছোঁ পিয়ৰ পদ্মিনী কটনত বোৱা আৰু বৰ ধুনীয়া লাগে আপোনাৰ কাপোৰ সদায় চাওঁ থেংক ইউ ৰিম্পী
লব খুজি আছে ন বহুতে আপনালকে লব খুজি থাকে আমার কাপড় বিলা এ সা বিরা ধুনিয়া কাপড় এয়া এজোর কাপড় এখন হল মেখেলা আসা বিরা ধুনিয়া এখন হল মেখেলা এখন মেখেলা হব বিরা ধুনিয়া কালার গ্রে কালারত পিঙ্ক আর ব্ল্যাক বুটা আছে পিওর পদ্মিনী কটনত বোয়া বিরা ধুনিয়া শাইনিং আছে আর কাপড়জোর বিশেষকে বিরাট ধুনিয়া 1800 টাকা 1800 1800 টাকা আর এখন হব চাদর সাও এখন হব চাদর আর এখন হব চাদর সাও এখন চাদর বিরাট ধুনিয়া কালার আর এখন হব চাদর তারপর শেৱালী বৰুৱা থ্যাংক ইউ এইকেইটা সাইড পটি এইকেইটা সাইড পটি মই ডেইলি আছো বহুত ভাল লাগে ধন্যবাদ ভাল খবৰটো দিয়াৰ বাবে ধন্যবাদ গীতাঞ্জলি কোৱাৰ হয় মানে কি আপোনালোকে সকলোৱে বিচাৰে ন সেইটোৱে বিচাৰোঁ মোৰ নিজৰো বেয়া লাগে লক্ষীমপুৰৰ পৰা মানুহ আহে কাপোৰ ল'বলৈ শিৱসাগৰৰ পৰা আহে আৰু ঘৰত অলপ বহিব দিবলৈও মোৰ আচলতে নোৱাৰোঁ ৰাস্তাতে গৈ পেলাই পাৰ্চেলবিলাক যিমান যিমান হ'লচেলৰ ল'ব বিচাৰিছে দি দিব লগা হয় বাছ টাইম গৈ পেলাই সেইকাৰণে আমি এনে কৰিছোঁ আপোনালোকৰ কাৰণে সকলোৱে আহি ল'ব পৰা সুবিধাটো কৰিব লৈছোঁ মই আপোনাৰ ভিডিঅ' শ্বেয়াৰ কৰিছোঁ থেংক ইউ ৰিম্পী এইকেইটা চাইড পটি আৰু এইটো ব্লাউজ পিচ আৰু দামটো 1800 টকা পিয়ৰ পদ্মিনী কটন এযোৰ স্ক্ৰীনশ্বট ল'ব ইনষ্টাগ্ৰামত আছোঁ নে একাউণ্ট হয় আছে ইনষ্টাগ্ৰামত আছে মই মৌচুমী ভূঞা বুলিয়ে আছে মই তাৰ পৰাও পেজত ফটো এৰো আৰু এযোৰ চাওক বিৰাট ধুনীয়া কালাৰ বিৰাট ধুনীয়া এযোৰ বিৰাট ধুনীয়া কালাৰ বিৰাট ধুনীয়া ৰংটো বিৰাট ধুনীয়া আৰু কাপোৰটো সকলোতকৈ ধুনীয়া ভাল কোৱালিটি পাব বিৰাট ভাল কোৱালিটি পাব গৰমত বিশেষকৈ পিন্ধি ভাল পাব বোৱা কাপোৰ 29 তাৰিখে অৰ্ডাৰ কৰা সময় লাগিব ইনষ্টাগ্ৰামত আছেনে একাউণ্ট প্লিজ হয় আছে জুনমণি মোৰ বিশেষকৈ দিয়া মই মেখেলা চাদৰ কালেকশ্যন পেজতে বেছিকৈ দিয়া হয় ফটোবিলাক ইনষ্টাগ্ৰামত খুব কম দিয়া হয় টাইমটো অলপ মিলাব নোৱাৰোঁ বাবে আৰু এয়া চাওক চাদৰ ফোন কিয় আচলতে ৰিচিভ ফোন কিয় ৰিচিভ নকৰা নহয় আচলতে সঁচা কথা কওঁ মই যেতিয়া লাইভটো অহাৰ পিছত ময়ো নিজেও মোবাইল চলাওঁ আৰু আমাৰ 5 জন মানুহে মোবাইল চলায় হা সকলোখিনি কওঁ এড্ৰেছ বেলেগে লিখে মানে কি আৰু আপোনাৰ কল ৰিচিভ বেলেগে কৰে সকলোৱে মানে ভাগ ভাগকৈ তেনেকৈ আমাৰ ৰাখি দিয়া হৈছে সকলোৱে তেনেকৈ কৰে আৰু সকলোৱে ধৰক ৰিচিভ মানে কি এড্ৰেছ এড্ৰেছ লিখি থাকোঁতে অলপ সময় তেনেকৈ যায়গৈ গতিকে ৰিচিভ কৰা নহয় আপোনালোকে হোৱাটছএপত মেছেজ কৰি যিমান পাৰে বুকিং কৰিব চেষ্টা কৰিব তেতিয়া মানে ভাল হয় হোৱাটছএপত মেছেজটো কৰিলে থাকি যায় যিহেতু সেইকাৰণে ভাল হয় আৰু এয়া চাওক বিৰাট ধুনীয়া হয় কাপোৰযোৰ ষ্টেপুল কটনত বোৱা ষ্টেপুল কটনত বোৱা চাইড পটি আছে মাত্ৰ 1800 টকা কালাৰ বিৰাট ধুনীয়া ডিজাইন হেভি এয়া চাওক সকলো মহিলাকে পিন্ধিলে ভাল লাগিব কালাৰটো তেনেকুৱা এখন চাদৰ আৰু এখন হ'ব মেখেলা এখন মেখেলা আৰু এখন চাদৰ দেখালোঁ আৰু লগত আছে ব্লাউজ পিচ এটা পিচ আছে গতিকে সোনকালে সোনকালে আপোনালোকে বুকিং কৰিব যোৱাকালি পে'মেণ্ট কৰিছে ন চিনু বৰুৱা হয় পঠোৱা হৈছে তেতিয়া পে'মেণ্ট কৰিলে পঠোৱা হৈ যাব ৰিপ্লাই কিয় নকৰে যিমান পাৰোঁ ৰিপ্লাই কৰিব চেষ্টা কৰোঁ আমি কাৰণ বহুত মেছেজ আহে হাজাৰ হাজাৰ মেছেজ আহে সেইকাৰণে ৰিপ্লাইটো কৰোঁতে সময় লাগে মেচিন মেড পলিপাট আছে আৰু এয়া চাওক ব্লাউজ পিচ হেভি বিৰাট ধুনীয়া কাপোৰযোৰ আপোনালোকে মাত্ৰ 1800 টকাত ল'ব পাৰিব আৰু সকলোৱে এই দামটোত ল'ব পাৰিব সেইকাৰণে আমি তেনেকৈ ধৰা হৈছে বিৰাট ধুনীয়া চফ্ট কোৱালিটি ব্লাউজ পিচটো বিৰাট ধুনীয়া স্কাই ব্লু আৰু হোৱাইট কালাৰ বুটা আছে স্ক্ৰীনশ্বট লওক যদি লয় এটা পিচহে আছে আৰু এয়া মই আজি এৰি ঘিচাযোৰ পালোঁ বৰ ধুনীয়া কিন্তু তাৰ আগত অৰ্ডাৰ কৰাযোৰ আজিলৈকে পোৱা নাই আফ্ৰিন চালে হয় সেইযোৰো পঠোৱা হৈছে কি হৈছে এৰি ঘিচাযোৰ আমাৰ মঙলদৈৰ পৰা পঠাইছিলোঁ আৰু যিযোৰ ৰেডি কৰিব দিয়া হৈছিল কাপোৰ তেতিয়া আমি তেজপুৰত থকাৰ কাৰণে আমাৰ বেলেগ এটা ঠাইৰ পৰা পঠাব দিছিলোঁ আমাৰ ল'ৰাকেইজনে পঠাইছিল অলপ পঠাওঁতে সিহঁতে কি কৈছে মানে কি অলপ সময় লয় তাৰ পাৰ্চেলটো ডি টি ডি চিৰ পৰা পঠাওঁতে কাৰণ তাতে ডেইলি মানে ডি টি ডি চিৰ গাড়ী নাযায় সেইকাৰণে অলপ পলম হয়
পাই যাব আপনি এজোর কাপড় পাইছে সেটা বাকি জোর পাব চিন্তা নকৰিব খালি অল পলম হয় পাউতে বিরাট ধুনিয়া কাপড় জোর 1800 লব পাৰিব এতিয়া মিক্স পাট দেখাইছো মিক্স পাট কাপড় জোর সাম মিক্স পাট কাপড় জোর বিরাট ধুনিয়া মিক্স পাট কাপড় তো আমি পিন্ধি আছো দেখিছে মানে পিন্ধি আরামদায়ক লবহে পড়া নাই হব যেতিয়া বিচাৰে আপোনালোকে লব পাৰিব ঋতু দাস মির্জাৰ পৰা চাই আছে ন থ্যাংক ইউ আর এ মিক্স পাট কাপড় পিঙ্ক কালার রানী পিঙ্ক কালার 2300 বিরাট ধুনিয়া ডিজাইন আসলর ডিজাইন সব বিরাট ধুনিয়া আর সরু সরু বুটা আছে ব্লু গ্রিন আর গোল্ডেন কালার আর এ সব এয়া বিরাট ধুনিয়া কাপড় জোর আর এই কাপড় জোর 2300 লব পারিব যে কোনো বিবাহ অনুষ্ঠান বা কোনোবা পূজা পার্বণ তেনেকালে পিঁধি গেলে বিরাট ধুনিয়া লাগিব কারণ এইবিলাক পার্টি ওয়ার হয় সদায় মানে ব্যবহার করলে এনেকা ভাল নালাগিব কারণ ইমান ধুনিয়া কাপড় জোর সদায় ব্যবহার করব ভাল নালাগিব আপনার নিজরে মই যাম মম্মি হয় আহিব অনুশ্রী থ্যাংক ইউ কন্ট্রাস্ট মিক্স পাট শেষ হয়েছে কন্ট্রাস্ট মিক্স পাট যাওয়াকালি যেখানে দেখাইছিল গোটেখিনি সেল হয়েছে তিনি পিসমান আছে বোলে তিনি পিসমান আছে বোলে রব দেখাম আর যাওয়াকালি যেটু নাকি মুগা আর মুগা কালার আর আপনার ব্ল্যাক কালার মেখেলা যিজোর দিছিল প্রায় 25 গৰাকী মানে পেমেন্ট করেছে পেমেন্ট করব বিচাৰিছে তেনেকে বহুতে করেছেও আর বহুত পেমেন্ট বিলাক রিফান্ড করে দিবলগা হব কারণ এজোরহে আছিল আর বাকি বিলাক বাৰু ডাবল ডাবল আছিল কিন্তু এজোর থাকলে বিরাট অসুবিধা হয় আমার কারণ আর এজোর বনায় আহতে প্রায় 15-20 দিন সময় লাগে সেই কারণে কি হয় কাপড় বিলাক সেল হয়ে গেলে আকো আমি লগে লগে দিব নোৱাৰা হৈ যাও এজোর দেখালো এয়া দুটা আছিল এই দুটা জোড়া আছে কালি কন্ট্রাস্টের দুটা জোড়া আছে যোৱাকালি 2600 ব্লু কালার রানী পিঙ্ক জোর আপনাদের স্ক্রিনশট লৈছে সাগে এতিয়া মই আপনাদের দেখাই আছো কোনটো ডিফারেন্ট মিক্স পাট দেখাম তার আগতে মঙ্গলের হাতে হাতে লব হেমলতা ডেকা পারিব আপনি অহা সপ্তাহে রহক অহা সপ্তাহ সোমবারের পর আপনাদের মঙ্গলদের ডাইরেক্ট আহি লব পাৰিব কারণ আমি এটা সরু শোরুম খোলার কারণে ঠিক করিলো সেই কারণে আপনাদের যিসকলে লম বলে ইমান দিনের পর আশা করে আসিল মোক লগ করিম বলে আশা করে আসিল আহিব পাৰিব মঙ্গলদৈত আমার এটা সরু খুড়া শোরুম রখা হয়েছে কারণ ইয়াতে মঙ্গলদৈ টাউনত আমি বহুত বছর পর রুম বিচারি আসিল পোৱা নাছিল বর্তমান পালো আজি আমি সকলোখিনি ঠিক করিলো গতি আপনাদের আমার এইখানে কামখিনি করে লো একদিন সোমবারের পর আপনাদের ডাইরেক্ট মঙ্গলদৈ টাউনত আহি আমার কাপড় লব পাৰিব মই আপনাদের এড্রেসটা ইয়াত দি দিম বিরাট ধুনিয়া পিওর পদ্মিনী কটনত বোয়া 1700 টাকা সাও পিঙ্ক কালার এই কালার সকলকে ভাল দেখে এয়া পিঙ্ক কালার রানী পিঙ্ক কালার বিরাট ধুনিয়া হয় আর এয়া ইয়েলো কালার গুনার কালার খুঁটা খুঁটা ব্যবহার করা আছে ডলি খুঁটা আর লগত আছে মেখেলা আর মেখেলা বোয়া কাপড় হয় এখন মেখেলা হয় বিরাট আরামদায়ক আর নিজের ডিউটিলে বা কোনোবা বজার সমারলে গলে পিঁধি গে বিরাট আরাম পাব কাপড়জোর আর সফট হয় আর অল্প শকত মহিলা হলেও গাত লাগি লিপিট খাই থাকবে কাপড়জোর পিঁধিলে এখন মেখেলা লগত আছে ব্লাউজ পিস আর সাইড পটি আছে হয় পদ্মিনী হয় পিওর পদ্মিনী কটন উল নহয় দেই পিওর পদ্মিনী হয় আর প্রাইসটা হবো 1700 অলঙ্কিতা গগৈ থ্যাংক ইউ উমি উর্মি সোনোয়াল হয় আপনি এজোর পেমেন্ট করেছে না ঠিক আছে হব দিয়ক আমি কাপড়বিলাক পঠাম সব কলটো রিসিভ করলে অর্থাৎ রিসিভ নকলে আপনার কল ইগনোর করেছে বলে না ভাবিব কারণ আমার যিকেইজনে আমার গোটেই কামখিনি চলায় তেখেতসকলে অল্প ব্যস্ত থাকে এড্রেস লিখা বা বেলেগ পেকিংত থাকে গতি আপনাদের পেমেন্টবিলাক করে পেলায় এড্রেস দি থাকবে ধুনিয়াকে আপনার এড্রেসত কাপড়বিলাক পঠা হব এয়া বিরাট ধুনিয়া এই কাপড়জোর আপনাদের লব বিচারে 1700 হব পিওর পদ্মিনী কটন আর এটি আমি মিক্স পাট দেখাম গ্রিন কালার মিক্স পাট এজোর দেখাব লৈ আছো গ্রিন কালার মিক্স পাট এজোর পিঁধি দেখাব লৈ আছো এজোর গ্রিন কালার মিক্স পাট আপনাদের এজোর মার্কেট প্রাইস তো গম পাইছে সকল ঠাইতে বেলেগ বেলেগ সেইটো কব না যাও দোকানত কিমানত পায় সেইটো নকও কারণ সকলোয়ে বেলেগ বেলেগকে আনে আনে গতিকে এইটো আমি যেটো বিক্রি করে আছো সেইটো কৈ আছো 2300 আমার পর যদি আপনাদের লয় 2300 লব পাৰিব আর এয়া সাইড পটি ছটা সাইড পটি আছে এনেকে মিনা করা আছে আপনার স্কাই ব্লু আর পিঙ্ক কালার মিনা ওয়ার্ক করা আর এখন চাদর বিরাট ধুনিয়া হয় বুটা সাও বুটা আনকমন ডিজাইন সাও এটু মগর বুটাটো অল্প বেকাকে দিয়া হয়েছে দুটা মগর বুটা দিয়া আছে বেকাকে আর লগত আছে পাট
আৰু মিনাটো হৈছে ব্লু আৰু পিংক 2300 হ'ব 2300 টকাত ল'ব পাৰিব আপোনালোকে এই কাপোৰযোৰ স্ক্ৰিনশ্বট ল'ব ডিসকাউণ্ট নহয় নেকি ডিসকাউণ্ট দিয়ে 23 হৈছে বেলেগ আপোনালোকে অনলাইনত চাব পাৰে কিছুমানত 2800 কিছুমান 3000 তেনেকুৱা হয় গতিকে আপোনালোকে খুব কম প্ৰাইচতে দিয়া হৈছে আৰু এযোৰ বিৰাট ধুনীয়া কাপোৰ দেখাইছো কালাৰটো বহুত ধুনীয়া অর্পণা শইকীয়া থ্যাংক ইউ শেয়ার করার বাবে এই কাপড়যোর বিরাট ধুনিয়া চাও কটন পদ্মিনী এইযোর স্টেপুল কটন স্টেপুল কটনত বোয়া বিরাট ভাল হয় গরমত পিঁধি ভাল পাব মই যেটো পিঁধি আছো সেইটো কালার হতে সেম কালার স্টেপুল কটন এনেকে বুটা বসা হয়েছে চাও বেবি পিঙ্ক কালার আর ব্ল্যাক কালার বুটা আছে সরু সরু বুটা আর ডাঙর বুটা দিয়া হয়েছে গুণা ব্যবহার করা হয়েছে আর কাপড়যোর বিশেষকে বিরাট ধুনিয়া এয়া রিমা মৰাণৰ পৰা চাই আছে ন ঠিক আছে মৰাণৰ পৰা চাই আছে ন আৰু এয়া চা বিৰাট ধুনীয়া হয় চাদৰখন বিশেষকে গাতে লাগি থাকে বিৰাট ধুনীয়া অঞ্জলি চুতীয়া 17 আগষ্টত পেমেণ্ট কৰিছে পাব আৰু মাজতে যিহেতু শনিবাৰ দেওবাৰ বন্ধ হৈ যায় ন সেইকাৰণে পাৰ্চেলবিলাক যিটো ঠাইত থাকে তাতে অলপ ৰৈ যায় সেইকাৰণে কি হয় পাৰ্চেলবিলাক পাওঁতে অলপ সময় লাগে আজিকালি প্ৰতাপ সূত্ৰধাৰ আপোনাৰ বিজনেছ ভাল চলিব মেম থেংক ইউ ব্যবসায় আসলতে সকলো ব্যবসায়ে চলিলে ভাল হয় নহয় চলিলে ভাল পাওঁ সকলোৰে মানে ভাল সেইটোৱে আমি সকলোৱে মানে বিচাৰোঁ ব্যৱসায়টো ভাল হোৱাটোৱে বিচাৰোঁ আৰু যিমান পাৰোঁ মই আজি 5 বছৰে ভগৱানৰ আশীৰ্বাদত আগ মানে কি যিমান পাৰোঁ কামখিনি নিয়াৰিকৈ কৰি লৈ যাব পাৰিছোঁ এয়া চাওক বিৰাট ধুনীয়া এয়া চাওক ব্লেক আৰু বেবি পিংক বুটা আছে গুণাৰ বুটা আছে 1800 টকা ষ্টেপুল কটনৰ বোৱা কাপোৰ বিশেষকে গৰমত পিন্ধি বিৰাট আৰাম পাব এক্সট্ৰা পাটৰ ৰিহা পাব আৰু এটা কথা কওঁ যিসকলে আপোনালোকে মোক বহুতে পিয়ৰ টচৰ মেখেলা বা মিক্স টচৰ মেখেলা একঠাকৰ মেখেলা পাটৰ মেখেলা বগা চাদৰ তেনেকৈ ফটো দিব কৈ আছিল আমি দিব পৰা নাই কাৰণ আমি সেইবিলাক কাপোৰৰ ফটোখিনি উঠোৱাটো তেনেকৈ সময়টো মিলাব পৰা নাই গতিকে যেতিয়া আমাৰ ধৰক শ্ব'ৰুমটো হ'ব যেতিয়া তাত সকলোখিনি ৰখা হ'ব আৰু তেতিয়া আপোনালোকে যি বিচাৰে আমি ফটো দিম এতিয়া খালি দিব পৰা নাই বিজি হ'বনে হয় হয় অৰুণজ্যোতি বৰা হয় হয় পাব দাম আপোনালোকে অনলাইন প্ৰাইজৰ সমানেই পাব আপোনালোকে জনাব আমাৰ অনলাইন চাই আহিছে নে কি আহিছে পাব দাম পাব আৰু যিমান পাৰোঁ আমি হ'লচেল দিম বুলিয়ে মানে লৈছোঁ কাৰণ এয়া চাওক মমতা হয় সকলোৱে চিন্তা কৰিছে ন শ্ব'ৰুম হ'লে লাইভ নাহিব নেকি মোক সকলোৱে কৈ আছে লাইভ আহিম লাইভটোৱে মোৰ মেইন হয় নহয় কওকচোন আপোনালোকক লাইভটোৰ জৰিয়তে আজি মই 5 বছৰে ব্যৱসায় কৰি আছোঁ আহি আছে কাপোৰ দি আছোঁ ডেইলি চেল হৈ আছে আৰু মানে কি ব্যৱসায়টো চলি গৈ আছে পইচাও পাইছোঁ চলিও গৈ আছে কিন্তু কি হৈছে সেইটো কৰি মোৰ মজাটো লগা নাছিল এতিয়া বিশেষকৈ লাগিলে কমে বিক্ৰী হওক কিন্তু আপোনালোকক সকলোকে ইমান ধুনীয়াকৈ সদায় পাওঁ ভাল পাইছোঁ আপোনালোকক সকলোকে লগ পাইছোঁ গতিকে এইটো মোৰ বেছি ভাল লাগিছে সেইকাৰণে মই শ্ব'ৰুম থাকিলেও মই আপোনালোকৰ ওচৰত লাইভ সদায় আহিম মোৰ যিখিনি কাম মই সেইখিনি মই নিজে কৰিম আৰু যিখিনি শ্ব'ৰুমৰ কাম সেইখিনি আমি তাৰ কাৰণে এক্সট্ৰাকৈ আৰু আমাৰ আমাৰ পৰিয়ালৰ মানুহ ৰাখিম সেইকাৰণে আপোনালোকে চিন্তা কৰিব নালাগে মই আপোনালোকৰ ওচৰত সদায় আহিমেই আৰু এয়া চাওক এইখন মেখেলা আৰু এয়া চাইডপতি হ'ব ব্লাউজটো হেভি ৱৰ্ক কৰা 1800 টকা পাৰ্পল কালাৰ পদ্মিনী কাপোৰযোৰ পামনে হয় পাব আৰু এয়া চাওক বিৰাট ধুনীয়া ব্লাউজ পিচ হেভি ৱৰ্ক কৰা ষ্টেপুল কটনত বোৱা মেখেলা চাদৰ আৰু এইযোৰ মাত্ৰ আপোনালোকে 1800 টকাত ল'ব পাৰিব এতিয়া দেখাই আছোঁ মিক্স পাট কাপোৰ এইযোৰ চাওক এই মিক্স পাট কাপোৰ দেখাইছোঁ আপোনালোকক মিক্স পাট 2300 কালাৰ বিৰাট ধুনীয়া গ্ৰে কালাৰ এয়া চাওক গ্ৰে কালাৰ এয়া ডিজাইন চাদৰখনৰ ডিজাইন মগৰ বুটা আছে আৰু এয়া সৰু সৰু বুটা আছে চাইডপতি আছে আৰু মাত্ৰ 2300ত ল'ব পাৰিব 2300 টকাত চাওক 2300 টকাত ল'ব পাৰিব বিৰাট ধুনীয়া কাপোৰ মাৰ নিদিয়া টচৰ ৰিহা হ'ব নেকি হ'ব বিৰাট ধুনীয়া কাপোৰবোৰ বিৰাট ধুনীয়া থেংক ইউ গীতু ভূঞা বায়ন গীতু বায়ন আপোনাৰ দোকান ক'ত বাইদেউ মোৰ দোকানটো আপোনাৰ মেইন মঙ্গলদৈ টাউনতে হ'ব আপোনালোকক মই কাইলৈ এড্ৰেছটো দি দিম আপোনালোকক আৰু যিমান পাৰে আপোনালোকে হ'লচেল প্ৰাইজত আমি দিবলৈ চেষ্টা কৰিম এযোৰ মই চাই জনাইছোঁ 11000 আছে মেইন ছেট 11000
অর্ডার বিলাক আহি আছে, আপনাদের বহুতে মেসেজ করে আছে কাপড় লবলে পেমেন্ট করব, একাউন্ট নাম্বার বিচারি আছে মেইন সেটর, গতি যদি লম লাইভ শেষত কন্টেক্ট করি বলে ভাবিছে তেতিয়া কিন্তু নাপাব, সোনকালে মেসেজ করক। এতিয়া দেখা কাপড়জোর মিক্স পাট 2300 আছিল, আর এইজোর দেখা আছো আপনার গ্রিন কালার, গ্রিন কালার স্টেপল কটনত বা ঘন বুটা দিয়া, অর্থাৎ ঘন ঘনকে বুটা দিয়া হয়েছে, রেড ব্লু গোল্ডেন গুনার ওয়ার্ক করা, আর বিরাট ধুনিয়া কাপড়জোর, আর বিশেষকে গরমত পিঠি বিরাট আরামদায়ক হয়। সব কালার বহুত ধুনিয়া, গ্রিন কালার কারণ গ্রিন সকলের প্রিয় হয়, যেহেতু গ্রিন কালার সকলে ভাল পায়। আপনার নামর নহয় নাকি একাউন্ট? হয় হয় অশ্বমী বরা। আসলে কি হয় একাউন্ট নাম্বার বিলা মোর মিস্টার আর মোর দুইজনের নাম্বার দিয়া হয়, কারণ ট্রেনজেকশন তো বেশিকে হলে কেতিয়াবা অসুবিধা হয়, মেসেজ নাহে, সেই কারণে আমি দুইজনের দিও, আর তেখেতর একাউন্ট নাম্বার নামটো যেটু দিয়া হয় সেটো পেমেন্ট করলে হব। এসব বিরাট ধুনিয়া গ্রিন কালার, সরু সরুকে বুটা আছে, সাইড পটি আছে, আর 1800 টাকাত আপনাদের লব পারিব, পিওর স্টেপল কটনত বোয়া এখন চাদর আর এখন মেখেলা বরপেটাত পামনে, হয় সকল ঠাইতে পাব, আপনাদের খালি আমার লগত যোগাযোগ করলে হব, সকল ঠাইতে পাব, খালি পাওতে অল্প পলম হয়। হোলসেলর কথা কৈছিল মোর ঘরত এনে থকা বাবে বিচাৰিছিলোঁ বিজনেস করব। ঠিক আছে দেবাস্মিতা, আপনি কাপড় লব বিচাৰিলে এতিয়া নিজে মঙ্গলদৈ আহি লব পাৰিব, আৰু চিন্তা নকৰিব। বিৰাট ধুনিয়া এখন মেখেলা, সৰু সৰু বুটা আছে, আৰু এয়া চাওক এনেকৈ ডিজাইন কৰা আছে, সাইড পটি আছে লগত, বিশেষকৈ কালাৰটো বহুত ধুনিয়া, আৰু দামটোও খুব কম দাম, 1800 টকা। গুড বিজনেস আইডিয়া, থ্যাংক ইউ। এজোর দেখালো আপনার গ্রিন কালার, এটা দেখায় আছে এজোর মিক্স পাট, বটল গ্রিন কালার মিক্স পাট, চাও বিরাট ধুনিয়া এয়া ডিজাইন, মগর বুটা দিয়া আছে, পিঙ্ক আর হেৰি মিনা করা আছে, পিঙ্ক ব্লু মিনা করা আছে, বটল গ্রিন কালার বিরাট ধুনিয়া, পিওর পাটর দরে দেখা, আর বিশেষকে পিন্ধিলে আপনার সকলে কব পিওর পাটর কাপড়ের দরে হয় দেখা, কিন্তু বিরাট ধুনিয়া হয়, মিক্স পাট হয়, দামও কম, 2300 টকা, 2300 টকাত আপনাদের চাও বিরাট ধুনিয়া কাপড়জোর লব পাৰিব। মেখেলা চাদর বিরাট আহল বহল আছে, অলপ শকত মহিলা হলেও চিন্তা করব না, আর বিশেষকে যদি আপনার কম বাজেটের কাপড় লব বিচাৰিছে তেন্তে কি হয়েছে, বিয়াতো এনেকে পিন্ধাব, কইনাক পিন্ধিব দিব পাৰে, আর লগত যদি ইয়ার লগত যদি রানী পিঙ্ক কালার রিহা এখন লয় কইনাই, বিরাট ধুনিয়া লাগিব, আর 2300 টকাতে আপনাদের লব পাৰিব। আর যদি কারবার বিয়াত যদি আপনার বিয়া আহি আছে তেন্তে, যদি আপনার ধরো কারবাক যদি গিফট দিম বলে ভাবিছে মান করবর কারণে, তেনেকে এনেকা মিক্স পাটর কাপড় দিব পারে, পেমেন্ট অর্থাৎ টাকাটা আপনার কম খরচত হয়ে যাব, আর কাপড়ও ভাল পাব মানুষে পায়। পাটর বগা রিহা হব মমি বরা, পাটর বগা রিহা হব, আর বহুত বহুতে বিয়ার কারণে আমার কন্টেক্ট করে আছে যে বিয়ার বজার করবলে আপনার তাদের যাব বিচার, এনেকে বলে কয় আছে, আহিব পাৰিব নেক্সট উইকর পর কাপড় যদি বিচার লব আহিব পাৰিব, সকলখিনি কাপড় রখা হব আপনার বাবে। আৰু এযোৰ দেখাই আছো, এযোৰ আছে পলিপাট, তাঁতশালত বোৱা পলিপাট কাপড় এটাযোৰ আহি পাইছে চাওক। আৰু এটা কথা, কাইলৈ বিৰাট ধুনীয়া ধুনীয়া বোৱা কাপোৰবিলাক মোৰ যিখিনি নেকি আহি পায়, আজি নাহি নাপালে কাইলৈ আহি পাব, আৰু কাইলৈ আপোনালোকে বিৰাট ধুনীয়া ধুনীয়া কাপোৰ দেখা পাব বোৱা কাপোৰ। আৰু এয়া চাওক এখন চাদৰ, পলিপাটৰ চাদৰ তাঁতশালত বোৱা হয়, আৰু বিৰাট ধুনীয়া, 2000 টকা। চাওক এয়া গুণাৰ কাম কৰা কিংখাপ ডিজাইন, আৰু এনেকে ব্লু আৰু পিংক কালাৰ মিনা বুটা আছে, আৰু বিৰাট ধুনীয়া কাপোৰযোৰ, এখন হ'ব চাদৰ, এয়া চাদৰ সকলোকে ভাল লাগিব, অলপ কম মানে বেছি বয়সৰ মহিলা হলেও পিন্ধি ভাল পাব, আৰু কাৰ কোনোবা যদি নিজৰ মালে বা পেহিলে এনেকে ল'ম বুলি ভাবিছে খুৰিলে ল'ব পাৰে, বিৰাট আৰাম পাব কাপোৰযোৰ, আৰু বিৰাট ধুনীয়া, 2000 টকাত ল'ব পাৰিব, ছফ্ট মেটেৰিয়েল পিয়ৰ পাটৰ দৰে দেখাত, কিন্তু পলিপাট হয়, আৰু চাইড পটি আছে চাদৰখনত। শান্তা দত্ত মোৰ কথাবিলাক শুনি ভাল লাগে নে, থেংক ইউ। এয়া এইখন মেখেলা বিৰাট ধুনীয়াকে বুটা বচা হৈছে, এয়া চাওক গুণাৰ কাম কৰা আছে, আৰু এইখন মেখেলা লগত আছে চাইড পটি 6টা, আৰু ব্লাউজ পিচ, এইটো ব্লাউজ পিচ হ'ব, ব্লাউজ পিচৰ কালাৰটো বিৰাট ধুনীয়া, আৰু যেতিয়া আপোনালোকে এই ক্ৰীম কালাৰ কাপোৰযোৰ পিন্ধিব ব্লাউজটো এনেকুৱা ৰেড লাইট ৰেডত পিন্ধিব, বিৰাট ধুনীয়া লাগিব, আৰু 2000 টকাত ল'ব পাৰিব, কিন্তু এটা যোৰাহে আছে। বোৱা ৰিহা লাগিছিল হ'ব নেকি? বোৱা ৰিহা হ'ব, আপুনি কাপোৰ কমকৈ দেখায়
কথা বেছিকে কয় হয় নাকি পম্পী বর্মন যিমান পাৰো দেখাই আছো এতিয়া মই উৰি উৰি দেখাব লাগিব আৰু যিমান পাৰো দেখাই আছো আপোনালোকৰ কাপোৰ আৰু এক ঘণ্টা বা ডেৰ ঘণ্টা যিমানখিনি পাৰো আপোনালোকৰ ওচৰত দেখাও এয়া আৰু এতিয়া আজি দেখাই আছো আপোনালোকক পিংক কালাৰ ৰাণী পিংক কালাৰ মেখেলা চাদৰ মিক্স পাট আছা বিৰাট ধুনীয়া কালাৰটো আৰু 2300 ল'ব পাৰিব ব্লাউজ পিচ চিম্পল খুব বেছিকে পিন্ধো ভাল লাগে গোল্ডেন সূতা দলি সূতাৰ কাম কৰা বিৰাট ধুনীয়া কাপোৰ চাওক বিৰাট ধুনীয়া আৰু 1600 টকা 1600 ল'ব পাৰিব বিৰাট ধুনীয়া কাপোৰযোৰ ৰেড কালাৰ ৰেড কালাৰ চা কাপোৰ মেখেলা চাদৰ গাতে লিপিট খাই থাকিব কাপোৰযোৰ পিন্ধিলে বিৰাট ধুনীয়া হয় চাওক এয়া আৰু বহুতখিনি বনোৱা হৈছে এইটো মেটেৰিয়েলৰ কাপোৰ আমি বনোৱা নাছিলোঁ কম প্ৰাইজত কিন্তু এতিয়া পাব আমি আমি বনোৱা হৈছে এয়া চাওক এয়া মেখেলাৰ ডিজাইন ৰেড কালাৰ চাইড পটি আছে ছটা চাইড পটি আছে আৰু ব্লাউজ পিচৰ এটা চাইড পটি টোটেল চাইড পটি 7 পিচ হয় মানে 7টা পাব এখন মেখেলা আৰু এখন চাদৰ বিৰাট ধুনীয়া নিৰ্মালী গোস্বামীৰ নাইচ প্ৰেজেণ্টেশ্যন থেংক ইউ লখিমপুৰ পাব সকলো ঠাইতে পাব অঞ্জনা বৰা থেংক ইউ ৰিহা পিয়ৰ পাট প্ৰাইচ 2500 মংগলদৰ কেতিয়াৰ পৰা খুলিব জিলিমা দেৱী মংগলদৰ আমি সোমবাৰৰ পৰা ষ্টাৰ্ট কৰিম সকলোখিনি ঠিক কৰা হ'ব বহুত বিচাৰি বিচাৰি ৰুম এটা পাইছোঁ গতিকে জাষ্ট এতিয়া সেইটোতে আমি শ্বিফ্টটো হৈ ল'ম তাৰপাছত বাকীখিনি বাৰু পাছলৈ সকলোখিনি কৰিবলৈ চেষ্টা কৰিম এয়া চাওক বিৰাট ধুনীয়া আৰু এইখন চাদৰ বিৰাট ধুনীয়া কাপোৰযোৰ হেৰি গাতে লিপিট খাই থাকে বিৰাট আৰামদায়ক হ'ব পদ্মিনী কটন হয় আৰু দামটো জনালোঁ আপোনালোকক 1600 টকা এইযোৰ ৰেড কালাৰ হয় এতিয়া আৰু এনেকুৱা ডিজাইনত আৰু এটা কালাৰত আছে ব্লু কালাৰ স্ক্ৰীনশ্বট ল'ব মানিছোঁ গৰমত পিন্ধিছে এইবোৰ থেংক ইউ আৰু গৰম বুলি মানে কি পিন্ধা বুলি নহয় আচলতে আপোনালোকে ইমান ধুনীয়াকৈ চাই আছে সেইকাৰণে এইখিনি আমি জাষ্ট পাই গৈছোঁ আপোনালোকৰ কাৰণে আৰু এয়া হ'ল এই সপ্তাহত পাম নেকি অঞ্জলি চুতীয়া হয় এই সপ্তাহত তেনেকৈ নাপাব সোমবাৰ দিনা আপোনালোকে পাব এয়া এই এই কালাৰ বিৰাট ধুনীয়া পিয়ৰ পদ্মিনী কটন 1600 টকা যোৰা ইয়াৰে কেইবাটাও কোৱালিটিও পায় এনেকুৱা কিন্তু এইটো আপোনালোকে পিন্ধি ভাল পাব বিৰাট ধুনীয়াকৈ বোৱা হৈছে ব্লু কালাৰ এইখন চাওক চাদৰ ডিজাইন চিম্পল কিন্তু পিন্ধিলে বিৰাট ধুনীয়া লাগিব কাপোৰযোৰ আৰু লগত থাকিব চাইড পটি 1600 1600 টকা চাওক এইখন এযোৰ ব্লু কালাৰ কাপোৰবিলাক ভাল লাগিছে বুলি জনাইছে ধন্যবাদ এয়া এইখন চাওক চাদৰ বিৰাট ধুনীয়া ব্লু কালাৰ আৰু বিৰাট ধুনীয়া লাগিব কাপোৰযোৰ যদি আপোনালোকে পিন্ধে ধুলেও বেয়া নহয় যিহৰ পদ্মিনী কটনত বোৱা কাপোৰ হয় বোৱা কাপোৰবিলাক যিমান ধুলেও একেই থাকে অৰেঞ্জ মিক্স পাট পাব এইখন মেখেলা এই মেখেলাৰ ডিজাইন আছে লগত আছে চাইড পটি এক্সট্ৰা মেখেলা লাগিছিল মোৰো ঘৰ মংগলদৈত হয় পাব মংগলদৈত পাব মেখেলা আপোনালোকে ৰখক সোমবাৰলৈকে ৰখক নিজে আহি ল'ব পাৰিব আপোনালোকে সকলোৱে মংগলদৈৰ আমাৰ বহুত ভিউৱাৰ্ছ আছে মংগলদৈৰ কাপোৰ আহি ল'ব বিচাৰি থাকে ঘৰত আৰু বহুত বহুতক মই মানা কৰি দিওঁ বেয়াও লাগে সেইকাৰণে এইখিনি আমি কৰিব লৈছোঁ যদিও আমি মিলাব নোৱাৰোঁ সময়খিনি তথাপি চেষ্টা কৰিছোঁ কৰিম বুলি 31/8 পঠাইছিলে ন হয় আপুনি স্ক্ৰীনশ্বট দিছে যদি আমি পাইছোঁ বুলি ধৰি ল'ম ৰশ্মিৰেখা দত্ত বাইদেউ আৰু এয়া চাওক বিৰাট ধুনীয়া এযোৰ 1600
এটা মিক্স পাট পিঙ্ক কালার বেবি পিঙ্ক কালার দেখাইছো 2300 2300 মিক্স পাট বেবি পিঙ্ক কালার বিগাত ধুনিয়া কালার 2300 লব পারিব মিক্স পাট বেবি পিঙ্ক কালার সাইড পটি আছে লগত আছে ব্লাউজ পিস সাইড পটি লগত আছে ব্লাউজ পিস আর মেখেলা আর বিরাট ধুনিয়া যদি বিয়া আহি আছে লব পারে কেবাজোরো কাপড় বিশেষকে কইনায় বিচারে বা লড়াও দিব বিচারে তেনেকে এনেকে মিক্স পাট কাপড় দিব পারে গম না পাব পিওর পাটৰ দৰে হয় দেখা বিরাট ধুনিয়া সাইড পটি লগালে আরো ভাল লাগিব 2300 লব পারিব স্ক্রিনশট লব বিরাট ধুনিয়া হয় কাপড়জোৰ আর এতি আরো কাবেলে কাবেলে কালার আছে বহুতখিনি মিক্স পাট কালেকশন আছে আমি দেখাম আপোনালোক স্ক্রিনশট লব বেবি পিঙ্ক কালার জোর অরেঞ্জ কালার জোর দেখাই আছো এতিয়া দেখাই আছো এজোর লুটিয়াম পাটর ডিজাইন কাপড় সিম্পল পোয়া যাব নেকি বগা পদ্মিনী হয় এজোর সাও লুটিয়াম পাটর পোয়া লুটিয়াম পাট কাপড় ইয়েলো কালার ডিজাইন করা হয়েছে আর এনেকুয়া ডিজাইন এয়া ডিজাইন আমার লগতে পাব বেলেগত আমি না পাব বলি কব না যাও কারণ এয়া ডিজাইন এটা এটা পিস বনো আরম্ভ করা হয়েছে হে বিরাট ধুনিয়া সিম্পল ডিজাইনত লুডিয়ান পাটত বনোয়া হয়েছে আর সাক এনেকে বুটা বসা আছে লতা ডিজাইন গ্রিন আর রেড কালার বুটা সাইড পটি থাকিব আর বুটা বিলাক বিরাট ধুনিয়া ধুনিয়া নীলিমা সেটিয়া থ্যাংক ইউ কুর্তার পিস আহি আনিব নে আনিব বা কুর্তার পিস আনিব আসলে সময় নহয় মেখেলা চাদরে যেহেতু আমি নিজে তাঁতশালত বোয়া হয় মানুষ আমার শিপিনী বিলাকে মেখেলা চাদরে বোয়ায় ন সেখানে অকল মেখেলা চাদরে মানে কি বোয়া হয় দিয়া হয় শর্মিষ্ঠা বৰা থ্যাংক ইউ আর মেখেলা চাদৰৰ লগতে আমার দিন ৰাতিপুৱা 9 বজাৰ পৰা ৰাতি 1:30 বজাৰ লৈকে আমার পেকিং এড্রেস লিখা পেকিং ফটোশ্যুট এইবিলাক হয়ে থাকে তথাপি মেসেজৰ রিপ্লাই আপোনালোকে নিদিয়া বুলি কৈ থাকে যিমান পাৰো আমি সকলোকিনে রিপ্লাই দিয়ে থাকো দিন ৰাতি আমি কাম কৰিয়ে থাকো কিন্তু আপোনালোকে মোক মেসেজ কলে ৰাতি 1:30 বজাতো আপোনালোকে রিপ্লাই পায় কিছুমানে কারণ মই তেতিয়ালৈকে রিপ্লাই দিয়ে থাকো তথাপি থাকিয়ে যায় গতিকে বেলেগ আৰু বস্তু মানে কাপড় রখা নহব অকল মেখেলা চাদরে হব অনলাইন পে হয় নেকি হয় হয় অনলাইন হয় ক্যাশ অন ডেলিভারি নহব মানডের পৰা ক্যাশ অন ডেলিভারি পাব আর এয়া সব লুধিয়ান পাটত বোয়া বিরাট ধুনিয়া কাপড় এজোর কাপড় বিরাট ধুনিয়া লুধিয়ান পাটর ডিজাইন করা কাপড় হয়েছে আর এখন হল মেখেলা এয়া হল মেখেলা মেখেলাখন আর লগত আছে ব্লাউজ পিস আর সাইড পটি বিরাট ধুনিয়া ডিজাইন করা হয়েছে ইয়েলো কালার লাইট ইয়েলো কালার এইটা সাইড পটি আর ব্লাউজ পিস 2000 টাকা আপনাদের পিওর লুধিয়ান পাটত লব পাৰিব বহুত ধুনিয়া ডিজাইনের কাপড় এটা পিসে রেডি আছে মুগা রিহা আছে পিওর পিওর মুগা নাই টস আছে কুর্তা পিস আনিব চেষ্টা করিম বাৰু পাছলে কি হয় না জানো প্রথমতে কুর্তা পিস না পাব পিওর পাটর কুর্তা পিস পাব পিওর পাটর সেলওয়ার পিস কুর্তা পিস সেবিলাক পাব কিন্তু কটনৰ সেইবিলাক নাই এয়া চাওক বিৰাট ধুনীয়া হয় আৰু প্ৰাইচটো হ'ব 2000 এতিয়া দেখাই আছোঁ মিক্স পাট অৰেঞ্জ কালাৰ এগৰাকীয়ে বিচাৰিছিল মিক্স পাট অৰেঞ্জ কালাৰ 2300 কাপোৰবিলাক লাগি লাগি ধৰে ভৰি সূতাবিলাক ওলাই থাকে যিহেতু এযোৰ 2300 মিক্স পাট অৰেঞ্জ কালাৰ বিৰাট ধুনীয়া হয় চাওক টুয়েন্টি থ্রি হান্ড্রেড মিক্স পাট অরেঞ্জ কালার বিরাট ধুনিয়া কালার মিনা ওয়ার্ক করা আছে গ্রিন আর ব্লু কালার মিনা করা কিংখাপ ডিজাইন করা হয়েছে কিংখাপ ডিজাইনের দরে হয় কিংখাপ ডিজাইন নহয় একচুয়ালি কিংখাপ ডিজাইনের দরে গ্রিন কালার মিনা করা বিরাট ধুনিয়া অরেঞ্জ কালার অরেঞ্জ কালার বিরাট ধুনিয়া মিক্স পাট স্ক্রিনশট লৈ রাখিব আপনাদেরকে স্ক্রিনশট লো আর এজো দেখাই আছো আপনাদেরক বিরাট ধুনিয়া কালার সারিখোয়া নুনি 2200 2200 টাকা সারিখোয়া নুনি দীপ্তি গগৈ গুড ওয়ান থ্যাংক ইউ বাইহাটা সারিয়ালি নাই বাইহাটা সারিয়ালি মানে পেমেন্ট করে ট্রান্সফার করে অ্যাড্রেসত পঠাব লাগিব মুগা রিহা নাই
টস মুগা আছে সা 2200 অফার প্রাইস কারণ লাইভটো খে হব লৈছে আৰু অফাৰ প্ৰাইচ 2200 অনামিকা ডেকা দিল্লীত ডেলিভাৰ হ'ব নেকি হয় হ'ব এইজনী কি বুলি ক'লে এতিয়া ফাতিমা জানা আচলতে দেখাবতো লাগিবই কাপোৰবিলাক তেতিয়াহে আপোনালোকে ভালদৰে দেখা পাব ছোৱালীজনী আপোনাৰ ভণ্টি নেকি হয় ৰিংকু ভণ্টি হয় তাই আহিছে তাই অলপ হেল্প কৰিব আহিছে মোৰ লগত কাৰণ অকলে আপোনালোকে বহুতে অৰ্ডাৰ দিয়ে সেইকাৰণে মিলাব নোৱাৰোঁ সেইকাৰণে তাই আচলতে এটা কথা কওঁ তাই ৰিচিভ কৰে নাই কল মই কল আজি এটাও ৰিচিভ কৰা নাই যোৱাকালিও কল ৰিচিভ কৰা নাই কাৰো তাৰপাছত এতিয়া কি হৈছে আপোনাৰ তাইয়ে ৰিচিভ কৰে হা কল ৰিচিভ তাইয়ে কৰে আৰু মোক বুলি আপোনালোকে বহুতে কথা পাতে তাই সেইকাৰণে ক'লোঁ এইযোৰ চাওক বিৰাট ধুনীয়া গ্ৰীণ কালাৰ 2200 স্ক্ৰীনশ্বট ল'ব হয় হয় পাৰ্বিন চুলতানা হয় হয় অফাৰ দিম দিলেহে আপোনালোকে সকলোৱে আহিব যদি বেছিকৈ দাম দিওঁ কোন আহিব বাৰু কওকচোন অফাৰ দিলেহে আপোনালোকে সকলোৱে ওচৰলৈ আহিব কাৰণ সকলোৱে সেইটোৱে বিচাৰে আৰু ময়ো নিজেও সেইটো বিচাৰোঁ সীমা ৰাণী ধন্যবাদ আজি ভাল লাগিছে নেকি আপোনাৰ লাইভ চাই ভাল লাগে শেষৰলৈকে চাই থাকোঁ থেংক ইউ উৰ্মি সোণোৱাল এইযোৰ বিৰাট ধুনীয়া 2200 চাৰিশ আনুনি গ্ৰীণ কালাৰ আৰু ব্লেক কালাৰ আৰু গুণাৰ কাম কৰা আছে বিশেষকৈ বহুত মহিলাই আমাৰ ব্লেক কালাৰ আৰু গুণাৰ কাম কৰা বিচাৰে সৰু সৰু বুটা দি আছে চিম্পল ডিজাইন কিন্তু পিয়ৰ নুনিতকৈ ডাঠ হয় চাৰিশ আনুনি চাইড পটি আছে লগত ব্লাউজ পিচ আছে 2200 কাপোৰযোৰ ভাল লাগিছে ধন্যবাদ স্ক্ৰীনশ্বট ল'ব চাৰিশ আনুনি 2200 এতিয়া দেখাইছো নতুন ডিজাইন এটা কাপোৰ দেখাইছো আপোনালোকক ব্লেক কালাৰ এই ডিজাইনটো দেখা পাইছেনে বিৰাট ধুনীয়া ব্লেক কালাৰ লুধিয়ান পাট হেভি ডিজাইন বোৱা এয়া চাওক এয়া চাওক বিৰাট ধুনীয়া হয় ডিজাইন বিৰাট ধুনীয়া বুটাৰ ডিজাইনটো দেখা পাইছে আপোনালোকে বিৰাট ধুনীয়া বুটাৰ ডিজাইন বিৰাট ধুনীয়া চাওক এয়া কালাৰটো বিৰাট ধুনীয়া ব্লেক কালাৰ তাৰপাছত এনেকৈ বুটা বচাইছে গ্ৰীণ ৰেড কালাৰ বুটাৰ ডিজাইন বিৰাট ধুনীয়া আনকমন আৰু 2000 টকা লুধিয়ান পাটত বোৱা হয় এটা ডিজাইন এইটো ডিজাইনৰ এটা পিছে বনোৱা হৈছেহে আপোনালোকে বহুত ভাল কৰিছে কল্পনা থেংক ইউ আপোনালোকৰ পৰা আন 10 জনে প্ৰেৰণা পাওক ধন্যবাদ কল্পা হালধীয়াত সেউজীয়া ফুল থকা এযোৰ দেখাবচোন বোৱা দামটো ক'ব ন হালধীয়াত সেউজীয়া ফুল থকা ৰ'ব মই চাই আছোঁ এইযোৰ লুধিয়ান পাট 2000 বিৰাট হেভি ডিজাইনত বোৱা হয় আৰু দেখিলে পাটৰ কাপোৰৰ দৰে হয় দেখাত বেবী পিংকযোৰ মই ল'ম পে'মেণ্ট কৰা আছে ঠিক আছে কৃষ্ণা মোৰ পাৰ্চেলটো চাই দিয়ক মনীষা ন মনীষা বৈশ্য হ'ব দিয়ক আপুনি হোৱাটছএপত কল কৰিব অলপ পাছত ভইচ কল এয়া বিৰাট ধুনীয়া 2000 টকা লুধিয়ান পাট আৰু এযোৰ দি আছোঁ পলিপাট য়েল্ল' কালাৰ পলিপাট য়েল্ল' কালাৰ পলিপাট এখন মেখেলা য়েল্ল'ত পিংক আৰু ব্লেক কালাৰ বুটা থকা পলিপাট এয়া চাওক ব্লাউজ পিচ হেভি 2000 টকা পলিপাট তাঁতশালত বোৱা হয় বিৰাট ধুনীয়া মিনা ৱৰ্ক কৰা আছে চাওক আৰু এইকেইটা চাইড পটি লগত আছে ব্লাউজ পিচ কাপোৰবোৰ ভাল লাগিছে থেংক ইউ বেবী পিংকযোৰ লাগিছিল হ'ব আপুনি হোৱাটছএপত মেছেজ কৰক ৰাণী পেগু হায়দৰাবাদত পাম নেকি হয় ৰাণী পেগু পাব সকলো ঠাইতে পাব মই দিয়া কমেণ্টৰ উত্তৰ দিয়া নাই কণমণি দত্ত আপোনাক দিলোঁ দিয়ক এতিয়া ৰিপ্লাই দিলোঁ দেখা পোৱা নাছিলোঁ পটককৈ ইটোৰ পিছত সিটো কমেণ্ট আহি যায় আৰু পাছত মই কমেণ্টবিলাক কিমান হৈছে চাওঁ 2K 1Kটো বেছি থাকে 2K থাকে সদায় 2K কমেণ্ট থাকে গতিকে 2K কমেণ্টৰ 2000টা কমেণ্টৰ ৰিপ্লাই দিওঁতে মোৰ অলপ কিছুমান থাকি যায় যিমান বাৰু ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ কিন্তু থাকি যায় আৰু উপায় নাই এয়া চাওক এইখন ব্লাউজ পিচ হেভি ৱৰ্ক কৰা এয়া 2000 টকাৰ পলিপাট তাঁতশালত বোৱা বিৰাট ধুনীয়া চফ্ট মেটেৰিয়েল হয় আৰু লগত আছে মেখেলা ব্লাউজ পিচ চাইড পটি এইখন চাদৰ গোৱালপাৰা পঠাব পাৰিবনে হয় পাৰিম সকলো ঠাইতে পঠাব পাৰিম ফোন কৰিলে পাব হোৱাটছএপত মেছেজ কৰিব এযোৰ বিৰাট ধুনীয়া লুধিয়ান চৰি পলিপাটত বোৱা তাঁতশালত বোৱা মাধুৰী থেংক ইউ এয়া চাওক বিৰাট ধুনীয়া
বিরাট সফট মেটেরিয়াল পলিপাত গাত লিপিড খাই থাকে কাপড়জোর পিঁধিলে পলিপাতত আর মেশিন মেড পলিপাততকে বহুত গুণে ধুনিয়া যেহেতু তাঁতশালত বোয়া কাপড় ভাস্কর গগৈ রয়ে আছে ন মনীষা বৈশ্য হব আপনি হোয়াটসঅ্যাপত মো মেসেজ করো মই চাই দিম দিয়ক মোৰ নামটো আপনার মনত রাখিছো মই ডাইল করে চাম বাৰু আর এয়া সব বিরাট ধুনিয়া হয় সাইডপতি আছে আর পলিপাত 2000 ব্লাউজ পিস হেভি অরেঞ্জ কালার পিওর পাটর পাব আর এটি আর এজু দেখাইছো মিক্স পাট ইয়েলো কালার 2300 ইয়েলো কালার 2300 মিক্স পাট বিরাট ধুনিয়া সাও বুটা স্কাই ব্লু আর রেড বুটা আছে বিরাট ধুনিয়া এই বুটাটো বিখেকে বিরাট ধুনিয়া বুটা আপনার লাইফ চাই ভাল লাগে থ্যাংক ইউ মার্ঘেরিটা ডেলিভার হব সকল ঠাইতে ডেলিভার হব এইজোর 2300 মিক্স পাট সাইড পটি আছে ব্লাউজ পিস আছে লগ আজি অফারত দিম এতিয়া আপনাদের এজো মিক্স পাট 2300 এতিয়া দেখা আছো আপনাদের এসি কটন কাপড় এজোর আজি আপনাদের 1500 টাকা লব পারিব এসি কটন তাঁতশালত বোয়া মাসরাইস আর নুনি মিক্স করে বোয়া এসি কটন 1500 1500 টাকাত সব বিরাট ধুনিয়া হয় কালার কালারটো বিরাট ধুনিয়া এসি কটন গরমত পিঁধি ভাল পাব 1500 টাকা সব ডিজাইন বিরাট ধুনিয়া ডয়েল কালার ইয়েলো আর অরেঞ্জ মিক্স গরমত পিঁধি ভাল পাব 1500 টাকা প্রথমৰ পৰা শেষৰলৈকে সা থ্যাংক ইউ মনিকা পম্পী থ্যাংক ইউ মৌসুমী বৰা নতুনকে চাইছে ন ধন্যবাদ আৰু শেয়াৰ কৰি দিব যিমান পাৰে আপোনালোকে আৰু এজোৰ বিৰাট ধুনীয়া 1500 টকা এসি কটনত বোৱা এখন মেখেলা কেটা বেছি এখন মেখেলা বিৰাট ধুনীয়া কালাৰ ব্লাউজ পিস আছে সাইড পটি আছে মমি বৰু থ্যাংক ইউ এইকেইটা সাইড পটি ব্লেক কালাৰ বুটা আছে গুণাৰ কাম কৰা দামটো 1500 টকা এতিয়া মই আৰু দেখাই আছো আজি এতিয়া লাইভটো শেষ কৰিব হৈছে এক ঘণ্টা পাৰ হৈ গৈছে এতিয়া নুনি কটন দুযোৰ দেখাই দিওঁ নুনি কটন 2200 টকা ডিজাইন মুগা কালাৰ সৰু সৰু বুটা আছে ব্লেক আৰু ৰেড বুটা আছে নুনি কটন এইকেইটা চাইড পটি আছে আৰু দামটো 2200 মাৰ্কেট প্ৰাইচটো 2800 হ'ব সানসাৰীত পাব মৌচুমী ব্লেক কালাৰ সোণা চান্দিৰ ছেট নাইও দুলুমণি সব বিক্রি হয়ে গেছে ব্ল্যাক কালার পিঙ্ক ব্লু যোর দেখাও রব হ্যাঁ পিঙ্ক ব্লু দেখা আছো এজোর নুনি কটন বিরাট সফট মেটেরিয়াল পিওর নুনি কটন সকল বয়সের মহিলায় পিঁধি ভাল পাব আর দামটো হব 2200 এনেকা ডিজাইন আছে আসলের ডিজাইন রেড কালার বুটা আছে ব্ল্যাক মিনা করা সরু সরু বুটা আছে সব বিরাট ধুনিয়া কাপড় যোর স্ক্রিনশট লব অর্ডার স্ক্রিনশট দিব আমার হোয়াটসঅ্যাপ নাম্বারটা দিয়া আছে অফাৰৰ কাৰণে ৰৈ আছে ন ৰব মই অফাৰৰ কাৰণে কাপোৰ ঠিক কৰি আছো মই দেখাই আছো ৰব আৰু এইযোৰ বিৰাট ধুনীয়া 2200 টকা ইয়াৰ নুনি কটন মেখেলাখন এইখন অফাৰ মেচিন মেট আছে একাউন্ট নাম্বারটা হোয়াটসঅ্যাপত দিম এখন মেখেলা আর ব্লাউজ পিস তো অল্প ডিজাইন আছে আধা দামটো 2200 আজি অফারত দি আছো আনিব দি আছো মই তিনিযোৰ লৈ আহা যিকোনো কালার তিনিযোৰ অফারত লৈ আহা আৰু এয়া বিৰাট ধুনীয়া ব্ল্যাক কালার ব্ল্যাক কালার সিলভার গুণা আছে আর রেড কালার বুটা আছে কাপড়জোর এই কাপড়জোর দাম তো 2200 পিওর নুনি কটন সব মেটেরিয়াল রাজীব সোনাল হয় অনলাইন পাব ব্ল্যাক কালার কাপড়জোর ন এজোর হবো এজোর নুনি কটন এজোর 2200 টাকা
এখন মেখেলা আৰু এটো ব্লাউজ পিস হেভি ব্লাউজ পিস তো এনেকে গুটে গাতে ওয়ার্ক কৰা থাকিব রেড আৰু এটো মেখেলাৰ ব্লাউজ পিস এজোৰ নুনি কটন গৰমত পিন্ধি ভাল পাব 2200 পিস ফালে থকা পিং ব্লুজৰ দেখাব ন ৰব স্ক্রিনশট লব এজোৰ পিং ব্লু কোনটো পিং ব্লু পিং ব্লু ঠিক আছে পিঙ্ক কালার মানে দেখা আছো বারো মিক্স পার 2600 এজো হল মিক্স পার 2600 নিউ ডিজাইন সরি এজো 2300 যোৱা কালি দৰে হয় 2300 মিক্স পার বিয়া ধুনিয়া কালার 2300 2300 মিক্স পাট স্ক্রিনশট লব বিরাট ধুনিয়া কালার স্ক্রিনশট লও বিরাট ধুনিয়া কালার পিঙ্ক ব্লুজোর দেখাব দিয়া আছে মানে দেখা আছো পিঙ্ক ব্লুজোর স্ক্রিনশট লব এতিয়া দেখা আছো পিঙ্ক কালার স্টেপল কটন কয় আছে এগৰাকীয়া স্টেপল কটন 1800 টকা পিঙ্ক কালার রানী পিঙ্ক কালার বটল গ্রিন ইয়েলো এনেকে বুটা আছে এজো তাৎকালত বুয়া হয় বিরাট ধুনিয়া পিঙ্ক পিঙ্ক কালার এজুরে ব্লু টু কন্ট্রাস্ট নহয় পিঙ্ক কালার বেলে ব্লু কালার জু বেলে এজো 1800 টকা স্টেপল কটনত বুয়া পিঙ্ক কালার স্টেপল কটনত বুয়া হয় গরমত বিখেকে পিন্ধি ভাল পাবো দামটো হব 1800 টকা স্টেপল কটনত বোৱা মেখেলা লকে ওপৰ লকে বুটা আছে সাইড পটি আছে ব্লাউজ পিস আছে ব্লাউজ পিসটো বুটা আছে সা এটো ব্লাউজ পিস আৰু বিৰাট ধুনিয়া কালৰ স্টেপল কটনত বোৱা হৰু হৰু ঘন ঘন বুটা দি আছে 1800 টকা অৰেঞ্জ কালৰ হেভি পাটৰ সেট আজি দেখাব নোৱাৰিম কাইলে দেখাম দে কাইলে বহুতখিনি পাটৰ সেট দেখাম আপোনালোক কাইলে দেখাম আৰু এই কাপোৰৰ স্ক্রিনশট লব যদি লব বিচাৰিছে 1800 মঙ্গলদৰ কোড পাম আপোনাক মই কলাইগাঁৱৰ হয় মঙ্গলদৰ আপোনালোকে টাউনৰ আমি ৰুম লোৱা হৈছে আমি মহামায়া যিখন দোকান ডাঙৰ শ্বৰুম সেই তাৰ তলতে লোৱা হৈছে আপোনালোকে মই এড্ৰেছটো দি দিম আপোনালোকে আহি সোমবাৰৰ পৰা ল'ব পাৰিব আৰু এইযোৰ হৈছে ব্লু কালাৰ কৈ আছিল এগৰাকীয়ে ষ্টেপল কটন 1800 টকা ব্লু কালাৰ ব্লু আৰু ব্লেক কণ্ট্ৰাষ্ট এতিয়া অফাৰৰ কাপোৰ কেইযোৰ মই দেখাই আজি লাইভটো শেষ কৰিম আৰু বিৰাট ধুনীয়া ষ্টেপল কটনত পোৱা ব্লেক কালাৰ চাইড পটি আছে গুণাৰ কাম কৰা আপোনাৰ লাইভ চাই ভাল লাগে মই মঙ্গলদৈৰ পৰা চাইছোঁ ন বনম থেংক ইউ আপোনাৰ ইয়াতে ঘৰ ন হয় ঠিক আছে এয়া চাওক বিৰাট ধুনীয়া স্কাই ব্লু কালাৰ চাদৰ ব্লেক কালাৰ মেখেলা ব্লেক কালাৰ ব্লাউজ 1800 এখন মেখেলা এখন মেখেলা আৰু ব্লাউজ ব্লেক ব্লাউজটো এনেকে বুটা আছে অলপ বুটা থাকিব সৰু সৰু বুটা থাকিব 1800 টকীয়া 1800 টকা ষ্টেপল কটনত বোৱা এতিয়া আজিৰ কাপোৰখিনি শেষ কৰিছোঁ আৰু অফাৰ প্ৰাইজত যিহেতু আপোনালোকে ৰৈ আছে মেচিন মেড পলিপাট কাপোৰ কেইযোৰমান দেখাই আপোনালোকৰ ওচৰত আজি লাইভটো শেষ কৰিম আৰু কাৰণ বিৰাট গৰমো পৰিছে অফাৰ প্ৰাইজত আপোনালোকক আছে আজি পলিপাট কাপোৰ মেচিন মেড পলিপাট কাপোৰ দেখাই আছোঁ আপোনালোকক এইযোৰ চাওক বিৰাট ধুনীয়া আৰু বিশেষকৈ অফাৰ প্ৰাইজৰ পলিপাত যোৰা পাব আপোনালোকে মেখেলাখন হ'ব পাৰ্পল কালাৰ আৰু ব্লাউজটো হ'ব অৰেঞ্জ কালাৰ এইযোৰ এয়া অৰেঞ্জ কালাৰ ব্লাউজ পিচ মেখেলা পাৰ্পল কালাৰ স্ক্ৰিনশ্বট ল'ব আৰু চাদৰ হ'ব পাৰ্পল কালাৰ এইযোৰ এইযোৰ আপোনালোকে 1450 টকাত ল'ব পাৰিব 1450 টকাত হেভি ডিজাইনৰ পলিপাট 1450
আৰু আজি বিশেষকে এই কালৰ এটা পিস পাব আপোনালোকে অফাৰ প্ৰাইজত 1450 টকা একেটা সাইড পটি এটা পিস আপোনালোকৰ কাৰণে অফাৰ প্ৰাইজত দিয়া হ'ব স্ক্রিনশট লব বিৰাট ধুনিয়া 1450 টকাৰ পলিপাট হেভি জোৰা এতিয়া আপোনালোকক আৰু দুজোৰমান দেখাই আছোঁ এইযোৰ আপোনালোকে খুব কম প্ৰাইজতে লব পাৰিব আজিৰ বাবে অফাৰ প্ৰাইজত ব্লেক কালাৰ ব্লেক কালাৰ হেভি জোৰা 1500 টকা 1500ত লব পাৰিব ব্লেক কালাৰ হেভি জোৰা অফাৰ প্ৰাইজ যিসকলে শেষৰলৈকে মোৰ লগত অতিবাহিত কৰিছে তেখেতসকলৰ কাৰণে পলিপাত ব্লেক কালাৰ পাৰ্টি ৱেৰ হেভি জোৰা পলিপাত 1500 টকাত বিৰাট হেভি জোৰা বিৰাট ধুনীয়া ডিজাইন 1500ত ল'ব পাৰিব আৰু চাইড পটি আছে ব্লাউজ পিচ হেভি এইযোৰ ব্লেক কালাৰ মেছেজ কৰিছে ন ৰিপ্লাই দিম দিয়ক এছা বিৰাট ধুনীয়া পাৰ্টি ৱেৰ হয় ব্লেক কালাৰ 1500 1500 টকাত আপোনালোকে ল'ব পাৰিব লগত আছে মেখেলা আৰু ব্লাউজ পিচ কণ্ট্ৰাষ্ট এখন হ'ব মেখেলা চাওক এখন মেখেলা লগত আছে ব্লাউজ পিচ ব্লু যিহেতু ব্লু কালাৰ বুটা আছে গতিকে ব্লাউজ পিচ হ'ব ব্লু কালাৰ চাওক বিৰাট ধুনীয়া লাগিব এনেকৈ ব্লু ব্লেক কণ্ট্ৰাষ্ট মাত্ৰ 1500 টকাত আপোনালোকে লাভ কৰিব পাৰিব কাৰণ আপোনালোকে মোৰ লগত শেষৰলৈকে যিহেতু সহযোগ কৰি আছে সেইকাৰণে আপোনালোকে এইযোৰ 1500 টকাত ল'ব পাৰিব হেভি যোৰা পলিপাত আৰু এটা যোৰা দেখাই আছোঁ এইযোৰ চাওক এইযোৰ পলিপাত 1500 টকা মেম মঙলদৈৰ ক'ত হয় ন মঙলদৈ টাউনত পাই যাব আপোনালোকে চিন্তা কৰিব নালাগে আৰু আপোনালোক বহুতকে মই মানা কৰি আছিলোঁ আহিব নালাগে নালাগে বুলি পাব এতিয়া পৰা ল'ব পাৰিব বিৰাট ধুনীয়া কাপোৰ এইযোৰ এযোৰ আছে অফাৰ প্ৰাইজত আজি আপোনালোকৰ কাৰণে বিশেষকৈ মই তেনেকৈ আপোনালোকৰ কাৰণে ৰখা হৈছে গেৰ ডিজাইনত বিৰাট ধুনীয়া কালাৰ ব্লাউজ পিচ কণ্ট্ৰাষ্ট গ্ৰীণ কালাৰত আৰু এই কাপোৰযোৰ আপোনালোকে 1500 টকাত ল'ব পাৰিব আমি 23শত কিনিলোঁ বাপ ৰে ধৰিত্ৰী বৰা এনেকুৱা 23শত কিনিছেনে এয়া এয়া এইকেইটা চাইড পটি বিৰাট ধুনীয়া 1500 চাওক 1500 টকাত আপোনালোকে ল'ব পাৰিব অফাৰ প্ৰাইজত আৰু বিশেষকৈ এই কাপোৰযোৰৰ ব্লাউজটো বহুত ধুনীয়া লাগে কালাৰটো গ্ৰীণ কালাৰ এয়া এইটো চাওক কালাৰ বিৰাট ধুনীয়া ব্লাউজ চিলভাৰ গুণা আৰু এয়া চাওক ব্লাউজ পিচ পিচটো গ্ৰীণ কালাৰ হ'ব কাপোৰযোৰ এয়া কালাৰ আৰু বিৰাট ধুনীয়া হয় হেভি ডিজাইন ব্লাউজ পিচ 1500ত ল'ব পাৰিব এয়া মেখেলা পলিপাত যোৰা পাৰ্টি ৱেৰ হয় এইবিলাক বিৰাট ধুনীয়া কোনোবা অনুষ্ঠানত পিন্ধি গ'লে বহুত ভাল লাগে এযোৰ এযোৰ দেখালোঁ আপোনালোকক আৰু এযোৰ দেখাই আজি লাইভটো শেষ কৰিম অৰেঞ্জ কালাৰ পলিপাত 1500 টকা এযোৰ এইখন চাদৰ স্ক্ৰীনশ্বট ল'ব আপোনালোকে ICICI বেংক নাই নিশ্চয় ন ICICI বেংক নাই যদি SBI দিম আপুনি মেছেজ কৰক এইকেইটা চাইড পটি বিৰাট ধুনীয়া আৰু এইযোৰ মাত্ৰ 1500 টকা পলিপাত যোৰা এচা বিৰাট ধুনীয়া কালাৰ স্ক্ৰীনশ্বট ল'ব এখন চাদৰ এখন মেখেলা মেখেলা চাদৰ লগত থাকিব ব্লাউজ পিচ এইটো অৰেঞ্জ কালাৰ ব্লাউজ পিচ থাকিব হেভি ব্লাউজ পিচ 1500 টকা কনক ৰাজবংশী থেংক ইউ স্ক্ৰীনশ্বট ল'ব আৰু আজিৰ লাইভটো আমি শেষ কৰিম আৰু কাৰণ 1 ঘণ্টাতকৈ বেছি সময় হৈ গৈছে গতিকে গৰমো পৰিছে সেইকাৰণে বিৰাট ঘামিও গৈছোঁ কাইলৈ আকৌ আপোনালোকৰ ওচৰত সন্ধিয়া 7 বজাত আহিম আজি অলপ পলম হ'ল তাৰ বাবে বেয়া নাপাব ক্ষমা কৰিব আৰু অহা কাইলৈ আপোনালোকৰ ওচৰত আমি 7 বজাত আকৌ লাইভ আহিম গতিকে আপোনালোকে অহা কাইলৈ চাব আৰু শেষৰলৈকে কমেণ্ট কৰি আছে আপোনালোকে যিসকলে কমেণ্ট কৰিছে চাই আছে সকলোকে ধন্যবাদ জনাইছোঁ আৰু আপোনালোকে সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলি আশা কৰিছোঁ
আর আজি লাইছো যদি কাপড় আপনাদের লব বিচারিছে স্ক্রিনশট দিব কাপড় জোড়ার আর আমার হোয়াটসঅ্যাপ নাম্বার মেসেজ করে দিব আর যদি কল রিসিভ নকর তেতিয়া চিন্তা নকৰিব হোয়াটসঅ্যাপত মেসেজ করে আপনাদের রাখি থ দিব আমি অর্ডার বিলা তেনেকে আমি